Rahul Krishna. Hey. Purple. Sala. Tu asi sta. Okay. Ra. Hey. আরে তোর বল কি নরবি বল কাটি খাই একা কি হলো তোর পকে সকেট মারি পোলো নাছিলি তো আরে নহয় রাগিনী যে রাগিনী ও রাগিনী এমএমএস হিন্দি সিনেমাখন আরে না তাই তাই মুখ ভাল পায় রাগিনীয়ে তোক কেতিয়া ভাল পালেও তহে তাইক লাইন মারি থকা বলে জানো তাইরো তোক পাত্তাই নিদে কেতিয়া ভাল পালেও সেম থিং না তাই মুখ ভাল পাওয়া মই তাইক ভাল পাওয়া কত্ত একেটাই না ভালকে নকও কিয় কি হল কচুন আরে রাগিনী আর মোর মাজত তো সদায় হে তাই ককায়েকটো প্রবলেম ক্রিয়েট করে আহিছে এটলিস্ট তো মই 28 টাইমস মান রাগিনী প্রপোজ করে দিলু মোর আকো হে কথাটোকে ককায়েকতে ওয়েলকাম করা হলনি আজি কি কইলে জানো কি কইলে সদায় তাই টিউশন করিবলে আহে নহয় আজি মও কইছিলু মাটি দিলে নহয় ককায়েকতক দাদা এইটো ই মুখতে ডিস্টার্ব কৰে ইয়া কাজি ও ইয়া কাজি ৰ তোর স্টোরিটো মই এতিয়াই বুঝি পাইছো লাইফত কেতিয়াবা তই সিধা হবিনে এটা কথা রাগ ইচ্ছা করা হলে রাগিনীর ককায়েক আর তার লগর কেটাক নহয় ঠিকসে দিব পারিলো হেতেন কিন্তু ফিউচারত মোরে তো পাত্তা কাট খাই যাব না সেকারণে মই একো নকৰিলো ওকে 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 আই এম অলরেডি লেট ইয়ার ঘর গৈ পাবগে লাগে রহ মই বিলটো দি থৈ আহো Hey Sweetie, you want my phone number? Stupid nonsense! You want my chappal number? It's 6! Sorry, it's wrong number. Tukki ba kole ni kiyo? Phone number vishay chil, evila ko kuna patta diyo. Oh, bol, very hoi se. Toyo se. কাপড় ধুই আছো বাবাকে কোৱাচোন বাবা বাবা চ্যানেলটো চেঞ্জ কৰি দি আহিছোন মা নিজে হলাই লোৱাচোন মই ভাজি বনাই আছো আই এম নট এ ৰেগুলাৰ কুক ভাতো বনাই খুৱাব লাগে আৰু টিভিৰ চেনেলো চেঞ্জ কৰি দিব লাগে তহঁতে মোৰ এটা ৰিকুৱেষ্ট ৰাখিব নোৱাৰনে এইখন ঘৰলৈ বিয়া হৈ অহাৰ দিন ধৰি যিয়ে যি কৈছে তাকে কৰিছো পাকঘৰৰ পৰা পদূলিলৈকে সকলো কাম কৰিছো এতিয়া এতিয়া মই ভৰিৰ বিষত পৰি আছো বাপেক পুতেকে মোক এলাগি কৰিছে পঁইতাচোৰা মৰা দৰৱ খাই মৰি থাকিম বাপেকে হব আৰু কিমান বলকি থাকা হে চোৱাচোন
কোনটো চেনেল চাবা? এইটো এইটো আৰু আমি যিবোৰ কাম কৰি আছো এইবোৰত আমি ইমান এক্সপাৰ্ট নহয় নহয়। কি মই হুলস্থুল কৰো? মই অশান্তি কৰো ঘৰখনত? পঁইতাচোৰা মৰা দৰৱটো খাই সঁচাকে মৰি থাকিম বাপেকে। পঁইতাচোৰা মৰা দৰৱ খাই পঁইতাচোৰাহে মৰে, মানুহ নমৰে নহয়। আৰু আজিকালি যিহে ডুপ্লিকেট পঁইতাচোৰাই নমৰে। আৰু এইবোৰ খাই তুমি আধা মৰা হলে আমাৰহে অশান্তি হ'ব। কি তাৰমানে? তাৰমানে মই মৰি থকাটো বিচাৰে? মই সেইটো কথা কোৱা নাই নহয়, মই ক'ব খুজিছো বহুত হৈছে, তোমালোকৰ শান্তিৰ কাৰণে মই জীৱন ত্যাগ কৰিম। মই যে কাপোৰ কেইটা ধুই আহিলো, তো কিবা মেলিবলৈ কৈছো নেকি? এই এইবোৰ কাম কৰি মই বৰ অশান্তি পাওঁ দেই। তহঁতে দুদিনতে ঘৰৰ কাম কৰি অশান্তি আমনি পালি? আমাৰ মাইকী মানুহবোৰৰ কথা এবাৰ ভাবচোন। আপুনি কাপোৰ ধুলে, তই ভাত ৰান্ধিলি, বৰ উপকাৰ কৰিলি। ৰহ ময়ে ভাত বাঢ়োগৈ, বৰ ভোক লাগিছে। হ'ব হ'ব দিয়া মা, মই পাৰিম। দেউতা তুমি হাতখন ধুই লোৱাচোন। কাপোৰ ধুই হাতৰ আঙুলি কোচ খাই গৈছে, আকৌ হাত ধোৱাৰ কথা ক'বলৈ আহিছ? সেইকাৰণে কৈছো এইখন ঘৰত আৰু এজনী মাইকী মানুহৰ প্ৰয়োজন, যাতে সকলো কামৰ হেঁচা একেজনীৰ ওপৰত নপৰে। এইখন ঘৰত বিয়া এখনৰ আয়োজন কৰাৰ এইটোৱে ভাল সময়। তোমালোক মাৰ পুতৰ যদি আপত্তি নাই, মোৰো আকৌ এবাৰ বিয়া পতাত আপত্তি নাই। জগত ভৰালি, মই আপোনাৰ বিয়াৰ কথা কোৱা নাই, ৰাগৰ কাৰণে ছোৱালী চোৱাৰ কথা কৈছো। এতিয়াও বেলেগৰ আশা মনত পুহি ৰাখিছে? নহয় হে আই, শপত ধেমালিহে কৰিছো। কথাটো ময়ো নভবা নহয়, ঘৰত এজনী বোৱাৰী লাগে। আজি দিনৰ দিনটো অকলে অকলে মই তাকেই ভাবিছো হে। কিন্তু মই এতিয়াই কিয় বিয়া পাতিব লাগে? আই এম নট প্ৰিপেয়াৰ্ড। মূৰ্খ, বিয়াহে কৰাব লাগে? যুদ্ধলৈ যাব নালাগে নহয় প্ৰস্তুত হবলৈ। আৰু তই যদি বিয়া নকৰাও আমাৰ মৰা মুখ দেখিবি, কিন্তু কৈ দিলো। ঐ ৰবিভা, ৰবাচোন ৰবা, তুমি আমাৰ মৰাৰ কথা কলা যে তোমাৰ লগত মৰিবলৈ মোকো লেতিয়াই লৰা যায়। আপুনি মনে মনে থাকক হে বাবা, মই কৈ দিছো কিন্তু দুমাহৰ ভিতৰত মোক এখন ঘৰত বোৱাৰী লাগিব, দেটছ ফাইনেল। আরে এইটো আকৌ কেনেকুৱা কথা মা? আরে চাইনিজত কোৱা নাই নহয়, তই বুজি নাপাবলৈ। তোৰ মাৰ আৰু মোৰ কথা হৈছে আমাৰ কেজনী বোৱাৰী লাগে, এইটো শেষ কথা। আৰু তই যদি ক'ৰবাত চাই থৈছ কৈ দে, মাক দেউতাকৰ লগত গৈ আমি কথা পাতি আহিম। হেৰি, বলোহে ভাত খাওঁগৈ, বৰ ভোক লাগিছে। ঐ বাবা, দেখিলি দেখিলি, বোৱাৰীৰ কথা ভাবিয়ে মাৰে খোজকাঢ়িব পৰা হৈ গ'ল। তই বিয়া পাতিলে তই ভাত বনাব নালাগে আৰু ময়ো কাপোৰ ধুব নালাগে, মুঠৰ ওপৰত তই বিয়া পাত বাবা, বিয়া পাত। মা মই ওলাই আহিলো, আহোঁতে অলপ দেৰি হ'ব হা। ঐ নেদেখো নেকি? তইনো খিৰিকীৰ মুখত কি কৰি আছ? হ'ব হ'ব, আজি নাকটো গ'ল হয় মোৰ মিছামিচিকে। হ'ব, তই কন্দা কটা কৰি নাথাকিবিচোন। আল্লাই যি কৰে ভালৰ কাৰণেই কৰে, জীৱনটোত বহুত কৰিবলগীয়া আছে, তই গম পাইছনে? কিহলৈ, কিহৰ মিটিং আজি? বিজিতৰ গাৰ্লফ্ৰেণ্ড যে মনিকা, তাৰ আজি বিয়া। বিয়া? কেছটো কি? ইয়াৰ গাৰ্লফ্ৰেণ্ডে ইয়াক লাত মাৰিলে। তহঁতি মোৰ বন্ধু হৈও একো কৰিব নোৱাৰিলি, মোৰ লাইফ শেষ।
সকলো ফিনিশ। তই এতিয়া আমাক দুখ দি নাথাকিবি দেই, নিজে একো কৰিব পৰা নাই। তহঁতো তোক আজিলৈকে একেলগে নেদেখিলোঁ যে। কেনেকৈ পাহৰো তাইৰ সেই মিঠা মিঠা কথাবোৰ, কেনেকৈ পাহৰো তাইৰ সেই চুলি শ্বেম্পু শ্বেম্পু গুণ, কিমানবাৰ যে মোক কৈছিল লাভ ইউ লাভ ইউ। তেতিয়াহ'লে ৰৈ লাভ নাই, হামলা দিব লাগে, এই বিয়া কেতিয়াও হ'ব নোৱাৰে। বাদ দে, যি হ'ল হ'ল, তাইৰ মোৰ ভাগ্যত নাই, বেলেগ এজনকে চাই লওঁ। নহ'ব নহ'ব, মণিকাই তোক এৰি আনলৈ যাব নোৱাৰে। এক মিনিট এক মিনিট, ও দেউ ফুটক ফুটক। মোৰ আনতো সকাম আছে, এইখিনি আপোনালোকক গতালো আৰু। এইখন বিয়া হ'ব নোৱাৰে, চৰি। কি আপোনালোকে এইবিলাক কি কৰি আছে? কিয় দেখা নাই জানো বিয়া? ইহঁত দুটাৰ হাৰ্ট ব্ৰেক কৰি আপোনালোক সুখত থাকিব নে আপোনাৰ ছোৱালী বেলেগলৈ বিয়া হৈ সুখত থাকিব? কিন্তু মোৰ ছোৱালীৰ সন্মতিতহে মই বিয়াখন পাতিছোঁ, এখেতলোকৰ অসুবিধা হোৱাৰ কাৰণেহে মই খৰধৰ কৰিছোঁ, নহয় কি কয় হে? অঁ কিয়, তোমালোকৰ কিবা আপত্তি আছে নেকি? ৰ'ব ৰ'ব, আপুনি বাহিৰা মানুহ, এইবিলাক একো নাজানে, মনে মনে থাকক। কি চাওক আংকুল, আপোনাৰ ছোৱালী আৰু বিজিতৰ মাজত অলপ প্ৰেমৰ লাফৰা আছে, আৰু মই জনাত ইহঁতি বহুতখিনি আগবাঢ়িও গৈছে, নে কি কওঁ? অঁ অঁ। সি মোক কি দেখুৱাব, মই তাক দেখুৱাই আছো, চালা বগা ভালুক, চাই থাক আজি তোক মই কি কৰিম। আজি তোক মানুহ আছে নহয়। লক্ষ্মী নহয় জখিনী, মই কিন্তু ইয়াৰ পৰা যাওঁ দেই। কি কৰে এইখন? তোক তোকো সুৰাই নেৰো আজি, তোৰো ৰক্তপান কৰিম। ৰক্তপান? হেই, তুমি ড্ৰাকুলা নহয় নহয়, তুমি কইনাহে, আৰু আজি বিয়া দিনাখন কইনা উপবাসেহে থাকে, সেইবোৰ নাপায় নাপায় নাখায় মাজনী। কি প্ৰব্লেম হা? এতিয়াই যাব লাগে, ইমাৰজেঞ্চি। অ'কে আংকল, ইমাৰজেঞ্চি, মই যাব লাগে। অঁ গৈছো। সেইবোৰ কথা বাদ দে, কথা ডাঙৰ, মোৰ ঘৰত বিয়াৰ কথা ওলাইছে। গুড নিউজ, বিয়া পাত মালটো, আই মিন ছোৱালী কৰ,
ড্যাম, মোর ঘর বিয়া কথা কইছে। ইয়ে তোর বিয়া, তোর বিয়া। এনেকৈ এক্সপ্রেশন দিব লাগিছিল নেকি? ঘর বিয়া কথা হলাইছে বিয়া পাত নে? আজিকালি তোর ছোৱালীৰ প্ৰতি ইন্টাৰেষ্ট নাই হে? আই এম নট ৰেডি টু মেৰি নাও। তাতে হঠাতে ছোৱালীজনী ক'ৰ পৰা পাম বিয়া পাতিবলে? কথা তেনেহলে ছিৰিয়াছ, এটা কাম কৰ, ছোৱালী বিচাৰিবলৈ আৰম্ভ কৰি দে। এটলিষ্ট তোৰ বিয়া এখন হ'লে ময়ো মোৰ ঘৰত মোৰ বিয়া এখনৰ কাৰণে প্ৰেছাৰ দিব পাৰিম না? তই তোৰ বিয়াৰ কথা ভাবিছ? মোৰ টেনচন হৈছে, ঘৰৰ মানুহৰ মুখ বন্ধ কৰিবলৈ হ'লেও মই বিয়া পাতিব লাগিব। ডণ্ট ৱৰি, টেনচন নল'বি দোষ, মই আছো তো। আচল কথা হ'ল, মোৰ এৰেঞ্জ মেৰেজ কৰাৰ ইমান কোনো ইচ্ছা নাই। অঁ, লাভ চাভ কৰা হ'লে লাভ মেৰেজত অলপ ৰিলেক্স পালোহেঁতেন। লাভ মেৰেজ? একচুৱেলি এই লাভ মেৰেজ যে মই অকণো ছাপোৰ্ট নকৰোঁ, আৰু লাভ মেৰেজৰ এগেইনষ্টত ইয়াক আজি বৰ বেয়াকৈ পাঠ পঢ়া। বেটা লাভ মেৰেজ কৰা হা? সংগীতা, সংগীতাৰ কি হ'ল? বাৰ লাভ আছিল দেখোন দুইটাৰ মাজত, ব্ৰেকআপ কিয় কৰিলি? সংগীতা, সংগীতা, ৰাতা, ৰাতা। তাই মোৰ টাইপৰ নাছিল, ইউ ন' এভৰিথিং। অ'কে, তোৰ টাইপৰ নাছিল। এটা কাম কৰ, তোৰ টাইপৰ এজনী বিচাৰি য'ত ত'ত মুখ মাৰি ফুৰাতকৈ তহঁতৰ মা দেউতাই পচন্দ কৰি দিয়া এজনীকে বিয়া নাপাতক কি? মোৰ মতে কি জান, এৰেঞ্জ মেৰেজ ইজ বেষ্ট। এইটো আকৌ কেনেকুৱা কথা? কেতিয়াও চিনি জানি নোপোৱা ছোৱালী এজনীক হঠাৎ না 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 না, প্ৰব্লেম আছে। এটলিষ্ট তাই মোক বুজি পাব লাগিব। সাসপেন্স মেন, সাসপেন্স, ইয়াকে কয়। ইয়াত আকৌ কিহৰ সাসপেন্স? মেইন কেছটো সেইটোৱে না, এৰেঞ্জ মেৰেজত ঘৈণীয়ৰ পৰা ঠগ খোৱাৰ চান্সটো কম, কিন্তু লাভ মেৰেজ মানে হ'ল তোৰ জীৱনৰ ইচ এণ্ড এভৰিথিং বস্তুৰ সৈতে টোটেল কম্প্ৰমাইজ। আৰু লাভ মেৰেজৰ আগত বা পিছত এটা ল'ৰাক মানে টোটেল মিছলীয়া কৰি তোলে। জাষ্ট থিংক মেন, জাষ্ট থিংক। কম্প্ৰমাইজ, মিছলীয়া, মই বুজা নাই। চা এটা এক্সাম্পল ল, তই তোৰ ফ্ৰেঞ্চৰ লগত বহি জাষ্ট বেগটো বাকী চাখনা কেইটামান লৈ মাৰিবলৈ লৈছহে, এনেতে আহিলেই নহয় তোৰ গাৰ্লফ্ৰেণ্ডৰ ফোন। তুমি ক'ত আছা? তুমি আজি ড্ৰিংকছ কৰিছা নেকি? তই তেতিয়া কি কবি? লগালগে এইটোৱে কবি না, তোমাৰ কচম, তুমি যিদিনাৰ পৰাই মোক প্ৰমিছ দিছা সেইদিনাৰ পৰা মই এক দৰবো মুখত দিয়া নাই। তাৰ পাছতো যে তাই ফোন নাৰাখে, কথা পাতিয়ে থাকিব লাগে, কিন্তু তই সেইটো সময়ত কি কৰি আছ? ঘুটুক ঘুটুককৈ মালটো দি আছ, হয়নে নহয়? আৰু চা, তোৰ গাৰ্লফ্ৰেণ্ডে ক'লে তুমি চিগাৰেটটো এৰি দিব লাগে। হঠাতেনো তই চিগাৰেটটো কেনেকৈ এৰি দিবি? ইমান বছৰ আগৰ পৰা তই চিগাৰেটটো খাই আছ, আনকি ৰাতিপুৱা তই সেই লেটিনলৈ যাওঁতেও চিগাৰেট এটা লাগে। দিনটো এপেকেট দুপেকেট চিগাৰেট খোৱাৰ পাছত তোৰ গাৰ্লফ্ৰেণ্ডৰ আগত কি বুলি ক'ব লাগে? মই এটাহে চিগাৰেট খাইছোঁ, লাহে লাহে সেইটোও এৰি দিম। প্ৰেক্টিকেলি তই কথাটো ভাবিছা, চিগাৰেটটোক তই আগৰ পৰা পাই আছনে গাৰ্লফ্ৰেণ্ডক আগৰ পৰা পাইছ? পুৰণা কোন, বিশ্বাসী কোন, চিগাৰেট? আৰে আমিওতো ল'ৰা হয়, আমিওতো জানো না, স্মকিং ইজ ইঞ্জুৰিয়াছ টু হেল্থ, হয়নে নহয়? তই ঠিকে কথা কৈছ। চা, তই কম্প্ৰমাইজো কৰি আছ আৰু মিছাও কৈ আছ। তই সাতটা দিনে গাৰ্লফ্ৰেণ্ডৰ নামত দিবি, আৰু কেনেবাকে যদি তই দুটা দিন তোৰ ফ্ৰেণ্ডক দিবলৈ যাৱ, তাতো কমপ্লেইন। আজি সিহঁতৰ লগত নোযোৱা হ'লে নহয় নেকি? আজি আজি মই তোমাক অমুকলৈহে লৈ যাম বুলি ভাবিছিলো, আজি মই তোমাক তমুকলৈহে লৈ যাম বুলি ভাবিছিলো, বুজিছ? ৰাইট ৰাইট, তেনেকৈ কয়। জানো ছোৱালী এজনীয়ে ভাল পোৱা দিনটোৰ পৰা তাই কাম কি হ'ল যে তোক টাইমতে বনাই লোৱা, কিন্তু আমাৰ ল'ৰাবিলাকৰ চিম্পল থিয়ৰী না, আমাৰ ল'ৰাবিলাকৰ থিয়ৰীটো হ'ল কি, তই যিজনী আছিলি যেনেকৈ আছিলি তেনেকৈ তই থাক, মোৰ প্ৰেমত তই চেঞ্জ হ'ব নালাগে। কিন্তু সিহঁতৰ নহ'ব, না নহ'ব, তই তাইৰ মতেই চুলি দাঢ়ি কাটিব লাগিব, তই তাইৰ মতে কাপোৰ কানি পিন্ধিব লাগিব, অমুকলৈ নাযাবা, তমুকলৈ নাযাবা, অমুক নকৰিবা, তমুক নকৰিবা, অমুকৰ আগত আমাৰ ৰিলেশ্যনশ্বিপৰ কথা কিয় ক'ব লাগে, তমুকৰ আগত আমাৰ ৰিলেশ্যনশ্বিপৰ কথা কিয় ক'ব লাগে, মুঠতে কিমানখিনি যে প্ৰব্লেম, বাপৰে বাপ। ইমানখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যনত তোক ৰখাৰ পাছত তই যেতিয়া সম্পূৰ্ণ চেঞ্জ হৈ যাবি, তাৰপাছত এদিন তোক কি বুলি ক'ব, তুমি চেঞ্জই ক'লা, মোৰ আগৰ ধুনুটো তুমি নোহোৱা, আজিকালি তুমি মোক মৰম নকৰাই হ'লা, মুঠতে বেয়া কথা ওলাই আৰু মুখৰ পৰা। সেইকাৰণেতো সংগীতাৰ লগত মোৰ ব্ৰেকআপ হ'ল, বাহ কিমান যে কণ্ডিশ্যনছ দিয়ে। আই ন, তই তোৰ গাৰ্লফ্ৰেণ্ডক যিমানে স্পেচ নিদিয় কিয়, ছোৱালীবিলাকে সদায় নিজৰ বয়ফ্ৰেণ্ডবিলাকক এনেকৈ ৰাখিবলৈ ট্ৰাই কৰে। বাৰু তই মোক এটা কথা কচোন, তই কেতিয়াবা তোৰ গাৰ্লফ্ৰেণ্ডৰ মোবাইল চেক কৰি পাইছিলি নে? নাই, চুবলৈকে নিদিয়ে। সেয়া চা, তই তোৰ গাৰ্লফ্ৰেণ্ডৰ মোবাইল টাচেই কৰিব নোৱাৰ, তাতে জেং লাগি যায়। কিন্তু প্ৰত্যেকজনী গাৰ্লফ্ৰেণ্ডে নিজৰ বয়ফ্ৰেণ্ডৰ মোবাইলটো লিৰিকি বিদাৰি চাই তাই এটা মেছেজক লৈ হুলস্থুল লগাই দিব, সন্দেহৰ সৃষ্টি কৰি দিব। কি দৰকাৰত সিহঁতে নিজৰ মোবাইলত চিকিউৰিটি কাৰ্ড মাৰি থ'ব লাগে? তাৰ
তাই গোটেবোৰ খেলিমেলি কৰি দিছ দে ৰ তোক আজি মই মেথছৰ ফৰ্মুলা বুজাম তোৰ সব ক্লিয়াৰ হৈ যাব আমি এজনী ছোৱালী মিনিমাম ছমাহ বা মেক্সিমাম বাৰ বছৰ ভাল পাইহে বিয়া পাতোঁ অর্থাৎ তাই কি করলে ভাল পায় কি করলে বেয়া পায় তাইর কেতিয়া খং উঠে কেতিয়া তাই হাহে এই সকলোবোৰ জানি পানি পানি করার পাছতহে তাইক বিয়া পাতো তার মানে তই তাই ম্যানার নেচার এটিটিউড এই সকলোবিলাক তো বড় হলিয়ে তই মানে কামুর খালিয়ে কিমান একবোর কামকে করে থাকিবি কিমান করব মন নোযোগা কামবোর করে থাকিবি কিমান কাজিয়া লাগিবি তয়ো তাইর সব জানো তাইও তোর বিষয়ে সব জানে জেং তো তাতেই হয় না এবার বাদ দে লাভ মেরিজর লেকচার বন্ধ কর অ্যারেঞ্জ মেরিজর কি কি প্রফিট হয় তাকে ক লাভ মেরিজর পত্রিকা ইয়াক পঠাই দিব এটা তার মন অ্যারেঞ্জ মেরিজলে উড়া মারিছে ধরি ল তই বা তোর ঘর মানুষ এজনী ছোৱালী চালি ছোৱালীজনী পছন্দ করলি আর বিয়াও পাতিলি তারপর সেই নবুয়ারী ঘরলে আহিব আহিয়ে তাই লাজ ভয় টেনশনত থাকিব তো তাইক আগর পর না জানো তাই তোক আগর পর না জানে আর তাই নিজর ইম্প্রেশন জমাবর কারণে ঘরতে সকলবিলাক শিকি জানি বুঝি নিয়ম মতে আর টাইম মতে করব জানো সা তই বা তোর ঘর মানুষ বেয়া পায় অবশ্যই তোক তাই স্টাডি করে থাকিব তইও তাইক বুঝবলে ট্রাই করে থাকিবি তেতিয়া তহতর মাজত ফ্রেন্ডশিপ হব তহতর মাজত মিলামিশা হব ইন্টারেস্টিং কেস তো হল এনেকৈ দিনবিলাক গৈ দহ এগারো মাস এতিয়া পার হব তারপর কি হব আরে তোর মার বাপেরক নাতির প্রয়োজন হল নে নহল তেতিয়া এইটো ক্ষেত্রত তহতি দুটাই চিন্তা চর্চা করে ক্লোজ হতে তো হলি নে বাপেক তো হে ভাগে গল নে দুবছর বাস তারপর তোর ম্যারেজ লাইফ গাড়ির গিয়ার লাগি গল রবলে টাইম নাই কিন্তু তোর আর তোর মাইকির মূরত তো টেনশন কি খুয়াবি কি পিঁধাবি কি কিনিবি লগা হল নে তোক আকো এখন নতুন গাড়ি সা ফ্যামিলি টেনশন তহতি দুটাই লই আছো মানে তই বাঁচি গৈ আছনে লোয়া ছালী ডাঙর হব কলেজ যাব কলেজ যাওয়ার পাছত আমার সমান হব তারপর ইহতর চাকরি বিজনেস সেটেলমেন্ট এইবিলাকর টেনশন লতে লতে গল নে ত্রিশ পঁয়ত্রিশ বছর তই ঠিকই কইছ আরে দোস্তি মইতো সব ঠিকই ক না সা তোর বিয়ার থার্টি বা থার্টি ফাইভ ইয়ার্স ক্রস কর মানে তোর পার্সোনাল বয়স কিমান হল সিক্সটি বা সিক্সটি ফাইভ ইয়ার্স আজিকালি মানুষ জিয়াই থাকিনো কিমান বছর ম্যাক্সিমাম সেভেন্টি ইয়ার্স তই তোর মাইকি লড়া ছোড়ালি এইবিলাকর টেনশনত তোর তো নাই কমেও সেভেন্টি মান তো ক্রস করবই তারপর তাই তো সেটেপ ইনকেস যদি তই বাঁচি থাক নর্মেলি আমার বুড়া বুড়ি মানুষবিলাকে কি করে বুড়া বয়সত কেং কেঙনি গালি হপনি বাড়ি তো আন একো কাম না থাকে তহতি দুটাই এটা কাম করবি দুইটাই পুরনি দিনের কথা মনত পেলায় জাস্ট নস্টালজিক হয়ে পড়বি এইবুর কইলে তহতর মাজত আকো লাভ হব কোনো জেং টেং নাই সিম্পল আর স্মুথ লাইফ তার মানে কি বুঝিলি অ্যারেঞ্জ ম্যারেজ ইজ দ্য বেস্ট তই ঠিকে কৈছ এৰেঞ্জ মেৰিজ ইজ বেষ্ট মোৰ এতিয়াহে কনচেপ্টটো ক্লিয়াৰ হৈছে পিছে ছোৱালী মা কচোন তই সেইবোৰ টেনশ্যন ল'ব নালাগেতো বিয়া পাতিবলৈ ছোৱালী বিচাৰি দিয়া মানুহ মোৰ ওচৰত আছে তো মানে মেট্ৰিমনিয়েল নে পেপাৰত এড দিবি আবে সেইবোৰ লাফৰা নহয় ৰে এই বিয়া পাতি দিয়ে যে কি বুলি কয় ঘট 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 ঘটক ৰাইট তেনেকুৱা মানুহ মোৰ হাতত আছে তো এইটোৱে গোল্ডেন চান্স ইয়াৰ মাকক কনভিন্স কৰিব লাগিব তেতিয়া মই মোৰ বিয়াৰ কাৰণে প্ৰেছাৰ দিব পাৰিম আচ্ছা বিয়া পাতিবলৈ তই ৰেডি তো পাক্কা তো পাক্কা গুড তেতিয়াহ'লে তই সময়ৰ কাম সময়ত কৰি পেলা ওই কালে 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 ওই না মারিবি না মারিবি ওই
চোৰ মানুহে কোনোবাই শুনিলে কি হব দে অধৰ্মী প্ৰভু এবাৰ মিলাই দিবা আৰু ক্ষেত্ৰটো দেই কৃষ্ণ হেল্লো হেল্ল' হেল্ল' আরে মাত বোল নাই যে হেল্ল' ও হেল্ল' হেই কানেকশনটো কাট হৈ গ'ল বলা আকৌ এবাৰ ডাইল কৰ ৰ চাওঁ মা ভৰিখন দিয়া হাই নাই টুট মাৰি আছে মোবাইলটো হেজনে ভাঙিলে যেন পাইছো বুইছ বৰ কাজিয়া শুনি আছিলোঁ তেনেকুৱা আৰু বেলেগ মানুহ নাই নেকি অৱশ্যে ইয়াৰ মোমায়েক পেহীয়েক সকলোকে কৈ থৈছোঁ ভাল ছোৱালী এজনী পালে খবৰ দিবলৈ একচুৱেলি খুৰী প্ৰভাত দেৱৰ ওপৰত না টোটেলি আপুনি ডিপেণ্ড কৰিব পাৰে ভাল ল'ৰা ছোৱালীৰ ৰাহি মিলোৱাত তেওঁ এক্সপাৰ্ট আমাৰ ফেমিলি মেক্সিমাম বিয়াটো তেওঁৰে কৰি দিয়া না সেইকাৰণেতো তেওঁৰ কথা কৈ আছো আপোনাক এটা কাম কৰ নহ'লে তহঁত দুইটাই এদিন গৈ তেখেতক ইয়ালৈকে মাতি আন ঘৰটো চিনি পাওঁ নে নাপাওঁ কিয়নো নাপাম খুৰী ঐ তই এটা কাম কৰ তই আৰু মই কাইলৈ বা পৰহিলৈ ওলাই যাম তেওঁক উঠাই লৈ গুচি আহিম এইকেইদিন মোৰ তাৰ কাম এনেও চলা নাই মইতো ফ্ৰী আছো না অঁ সেইটোৱে ঠিক হ'ব তহঁত দুইটাই গৈ তেখেতক ইয়ালৈকে নিজে লৈ আহিবি পিছে এটা কথা খুৰী ইয়াৰ জীৱনত বা কোনজনী ছোৱালী আছে তাইকহে মোৰ চাবলৈ মন গৈ আছে তই ঠিকেই কৈছ নব ভাল ছোৱালী এজনী পালে ধুমধাম বিয়াই পাতো আৰু ইয়াৰ মাহীয়েকটো ৰাতিপুৱাই ফোন কৰি কৈছোৱেই মই হ'ব হ'ব মা ছোৱালী বিচাৰি দিয়া ঘটককে পোৱা নাই মিছালে ঢোলডাল পিন্ধিব নালাগে ৰচোন ৰ ৰ ৰ এই তহঁত কিজনী ছোৱালীৰ কিন্তু চেয়ৰ লগত নাচটো ভালকে মিলা নাই দেই একেলগে মিলাই ল'বি তেতিয়াহে ভাল লাগিব তাকেইতো ভালকে প্ৰেক্টিছ কৰিব লাগিব কাইলৈ কিন্তু সোনকালে আহিবি দেই হ'ব ঠিক আছে ঐ শুনচোন ৰশ্মি আৰু মই আগবাঢ়ি যাওঁ তহঁত আহি থাক কাম এটা আছে হ'ব ৰশ্মি মই এই পুৰণা হস্পিটেললৈ যাওঁ ব'ল আজি বৰ আম খাবলৈ মন গৈছে অ' পুৰণা হস্পিটেলত নাই নাই নাযাওঁ দেই মানুহে কোৱা শুনা নাই তাত ভূত থাকে বুলি এইবোৰ ভূত চুত একো নাই থ মানুহে কোৱা কথা মনৰ ভ্ৰম ব'ল না তাৰাম বৰ মিঠা গোধন ককাইদেউ মানুহটো কি হ'ল দেখা নাই যোৱা বছৰে তাত আম খাবলৈ গৈছিল আজিও টুপুকা মাৰি বহি থাকে সেইবোৰ মই বিশ্বাস নকৰোঁ দেই একো নহয় ব'ল ভূত ওলালে তাক শিলগুটি মাৰি কুপফুটাই দিম নাই নাই নাযাওঁ দেই মোৰ বৰ ভয় লাগে মানুহে ৰাতি তাত কিবা ওলোৱাও দেখে মই যাওঁ ঐ হ'ব মাটিৰ কাগজখিনি কমপ্লিট হ'লেই আপুনি মোক খবৰ দিব মই বেংকৰ পৰা টকাখিনি উলিয়াই পোনচাতে আপোনাক দি আহিমগৈ জানেই নহয় মৌজাৰ পুৰণি ঘৰেদি এই ফুকন নগৰত নিগা জিকা আছোঁ এতিয়া সেই ঘৰটোৰো কিবা এটা ব্যৱস্থা কৰিব লাগিব হ'ব ৰাখিছোঁ আপুনি মাটি বাৰী মৌজাক লৈয়ে ব্যস্ত থাকক ছোৱালীজনী বাহিৰলৈ ওলাই গ'লে যে ঘৰলৈ আহিবলৈ মন নকৰে সেইখিনি খবৰ ৰাখিছেনে কৰক দিয়াহে চাকৰি বাকৰি কৰিলে এইবিলাক কৰিবলৈ ক'ত সময় পাব কৰক দিয়া চাহ একাপ দিয়া এম এ পাছ কৰিলে বহুত হ'ল এতিয়া ল'ৰা চাই বিয়া দিয়াৰ কথা ভাবক চাকৰি বাকৰি পিছতো কৰিব পাৰিব এৰা প্ৰভাত শৰ্মালে খবৰ এটা দিব লাগিব পিছে মাজনীয়ে জানো এতিয়াই বিয়াত মত দিব তাই আকৌ মনে মনে কাৰোবাক ভাল পাই থকা নাইতো তাই যদি কাৰোবাক ভাল পালেহেঁতেন মোক আগেয়ে ক'লেহেঁতেন এইবিলাক একো নাই আপুনি এতিয়া ল'ৰা চাবলৈ আৰম্ভ কৰক ময়ো তাইৰ লগত সুবিধা পালে আলোচনা কৰিম
কোনোবা তাক পঠাই প্রভাত শর্মাক খবর এটা দিব লাগিব। হেৰা চাহ চাহ একাপ দিয়া আকৌ। উফ রাম, আপনার লগত নোৱাৰিছো আৰু, ৰব দি আছো। এবার জিয়রির বিয়ার পর্ব। একো নাই অ, আহিছো যেতিয়া আম লৈহে যাম। কিবা এটা দেখিছো, ওই জানমণি বলা ঘর যাও, মাহাতে চিন্তা করব। রসুন আমিটা লই যাও। হে তো থাক, মই যাও। আমিটা লই যাব নোৱাইলু। মই নিজৰ অবজাৰভেশ্যনৰ পৰা তোক কথা এটা কওঁ দেই, যদি কেনেবাকে বিয়া পাতা নহয় সদায় ট্ৰেডিশ্যনেল টাইপ ছোৱালী চাবি। কাৰণ মডাৰ্ণ টাইপৰ ছোৱালীবিলাক কি হয় জান, অলপ গৰ্বৰ থাকে, আৰু ট্ৰেডিশ্যনেল টাইপৰ ছোৱালীবিলাক ঘৰুৱা কামে বনে, তোৰ আচাৰ ব্যৱহাৰ চব ভাল পাবি, তাৰপৰা সুন্দৰ গুটি পাছত মাৰিবি। আৰে সঁচা কথা কৈছো, কিন্তু মডাৰ্ণ ছচাইটি মডাৰ্ণ টাইপৰ ছোৱালীবিলাক সদায় উল্লা কেটেগৰী। ডেফিনেটলি আই এগ্ৰি উইথ ইউ, মেক্সিমাম ছোৱালীৰে নাখামে, ময়ো পাইছোতো কথা যে কয়। মই ৰন্ধা বঢ়া কৰি বেয়া পাওঁ, মোৰ নেইল পলিচ বেয়া হৈ যাব। উই মা, জাতিলাও মানুহে খায় নেকি? এইটো কি মূলা, দেখিবলৈ যে একদম ৱাক। আৰে আলু বিলাহী পিঁয়াজৰ বাহিৰে জানে একোৱে নাজানে, মডাৰ্ণ হোৱাৰ নামত জানিও নজনা এক্টিং কৰে। এইটোতো সেইটোৱে, তাৰে এজনীক কেনেবাকৈ এটা পাচলি বজাৰলৈ লৈ যাবিচোন, ভাত কেৰেলা দেখি কি বুলি ক'ব, অ' মাই গড, এইটো কি কাটা কাটা, সবতকৈ টেমাটো কেতিয়া ছুটি যায় কচোন? কেতিয়া? যেতিয়া ৰঙলাটো দেখি ক'ব, নোৱা না নোৱা না, মই চকীত এইটো ডেকোৰেশ্যন কৰি কিমান ভাল লাগিব, টিপি যেন এছৰ বৰ্ণৰ পক্ষী। মানে ব ন ৰি, এই যুগত ভাল ছোৱালী পোৱাটো একচুৱেলি ক্ৰিটিকেল। দোস্তি, সামওয়ান সামওয়্যার মেড ফর ইউ, জাস্ট এই লাইনটো বিশ্বাস কৰিবি। মিছাতে তই এনে টেনশ্যন লৈ নাথাকিবি, আৰু কাইলৈতো আমি প্ৰভাত শৰ্মাক লগ কৰিবলৈ গৈ আছো না। বাথরুমত লুকাইছ, তোক ৰ আজি ৰ।
গোটাই জীবন খোলা হয়ে হাঁহি থাকব লাগবে নাকান্দিবি বলে কে নয় মারে খুঁটলে আক গোটাই ত্রিভুবন কপাব একেবারে তোর একেবারে মুখ বেগা করে পেলাম চিনি পয় নয় যা মুখ দিয়া গা যা গামোচাখন এই থৈ আহিলো নহয় সেইখনকে লৈ আহোগে আকৌ কত মানুহ মৰি আছে এই সোপাহে মৰিবলে দেখা নাই কেতিয়াও এই আঁতৰ হ'ব কৈছো নহয় কোন কুকুরা পুতেকে মুরগান এই গরম পালিখিনি ঢালি নয় না মূর ঘর এখুপা মানে শত্রুর ভৌজে বহিছো কোন আছে মানে আজি তহত ইহলীলা সম্বরণ করাই নিজেই মই কুণ্ঠ পরায়ণ হব রিদু নাকি আজি হাতে আতর হ মূর চকুর আগর মানে তহত মানে নহয় মানে মই এহেতকিটাক সেই কাল যৌবন বধ ভাওনাখনৰ আখৰা কৰাই আছিলো এখেতকে চিনি নাপালো ই মোৰ জিগ্ৰু দোষ অনুৰাগ আমাৰ ঘৰ সেই জগত বৰাগীৰ শ্বপিং কমপ্লেক্সটো আছে যে তেওঁৰে পুত্ৰ তাকেহে দে বাপুক ছোৱালী লাগে যেন পাইছো ঠিক ধৰিলে পিছে এটা কথা নহয় আপোনাক আজিকালি ফোন কৰিলে যে নাপাওঁ সেইডাল ফোন সেই দিনাখনে অন্তিম সৎকাৰ হৈ গ'ল ইয়াৰ মাক দেউতাকে আপোনাক মাতি পঠাইছে পিছে এটা কথা নহয় ঘৰলৈ যাবলৈ হলে আমি নিজে আহিম নে আপুনি নাই নাই মোৰ আছে নহয় মোৰ এখন আছেতো সেইখন তোমালোকে এতিয়াই মোৰ বিয়াৰ কথা চিন্তা কৰিলাই নেকি আগতে চাকৰিটো কৰি লওঁ তাৰ পাছত তোৰ মতে নচলিব নহয় এম এ পাছ কৰিলি চাকৰিও কৰ আমাৰ আপত্তি নাই কিন্তু সময়ত বিয়া পাতিব লাগিব আৰু শুন সময়ত বিয়া পাতিলেহে নিজৰ ল'ৰা ছোৱালীক বিয়া পাতি দি সিহঁতৰ নাতি পুতি দেখা পাবি মাও যে কথা কিছুমান কোৱা আৰু দেই চা তই ঘৰখনৰ একমাত্ৰ ছোৱালী সেই ভাল ল'ৰা এটা চাই বিয়া দি আমি দায়িত্ব পালন কৰিব লাগিব কিন্তু মা অচিনাকি ল'ৰা এজন মোৰ জীৱনলৈ আহিব আৰু গোটেই জীৱনটো তেওঁৰ লগতে থাকিব লাগিব গতিকে ল'ৰা পচন্দ তয়ে কৰিবি আৰু তাৰ লগত সংসাৰ কৰিব পাৰিবি নে নোৱাৰ সেইটো সিদ্ধান্ত তই নিজে ল'ব লাগিব আমি মাত্ৰ তই সুখী হোৱাটোৱে বিচাৰোঁ বেছি টকা পইচা নহ'লেও অন্ততঃ সাহসী মোক বুজি পোৱা আৰু এজন সহজ সৰল মানুহৰ লগতে মই সুখী হ'ম কি তোর বিয়াত বহিবলে আপত্তি নাই দেউতার কও হেনি শুনিছে নে হেনি চাওকচোন ছোৱালীজনী ধুনীয়া পৰিণীতা গগৈ এম বি এ মোবাইল কোম্পানী এটাৰ মেনেজাৰ
আর সেই আপনার ককায়েক এটা আর সেই বাপেক মাক নাই ককায়েক বাপেক দুইটা একদম এ ক্লাস কন্ট্রাক্টর ফার্স্ট ক্লাস মানুষ মনে কিন্তু নয় পারফেক্ট হব আপনার কারণে একদম গ্রেট ছালীজনীর কপাল সরু আর অল্প শকত যেন লাগছে বেলেগ এজনী চাচুন আমার তো আর কাস্ট টাস্টর প্রবলেম নাই মুঠতে ছালীজনী ভাল হব দোস্তি ওপেন মাইন্ডেড যেন লাগিছে না দেও আপনার ওর কিন্তু স্টক আছে দে ছোৱালী মই কিবা নাই বুলি কৈছিনে গুদাবত মাল না থাকলে বেশিবা কেনেকে হে টেপেক টেপেক মাটি থাকে সৰু সৰু লৰা মই তো কওঁ যে ছোৱালী যদি বিয়া পাতিবলগীয়া হয় মই নিজৰ মানুহ বুলিহে কৈছো ছোৱালী যদি বিয়া পাতিবলগীয়া হয় খিন মিন চুটি চাপৰ চাই পেলাই বিয়া পাতিব লাগে কিয় বুলি নো আকৌ টেপেককে মাটি দিছে কেনেকে চাচোন কিয় মানে সমস্যা যিমানেই সৰু হয় সিমানেই ভাল তোমালোকে সৰু সৰু ল'ৰা এইবিলাক কথা বুজি নাপাবা নহয় বিয়া পাতিছে জানো কেতিয়াবা নাই পতা নহয় আমি পতা বয়সস্থ মানুহবিলাকেহে গম পাওঁ এনে এনে কথা কিছুমান কৈ থাকে খুৰী এইখন চাওকচোন বৰ মৰম লগা ছোৱালী চাওকচোন তন্মী দত্ত বি এছ চি মাক হেৰি জে বি কলেজৰ প্ৰফেচাৰ বাপেক আপোনাৰ মেডিকেলৰ জইণ্ট ডাইৰেক্টৰ বাহিৰত থাকে বেয়া নহয় কি কোৱা খুড়িয়ে কি কব ছোৱালীক এবাৰ চাব লাগে বাস বিয়া পাতিব লাগে তই মেগাজিনহে চাই আছ যে বিয়া তই পাতিবি না আমি মোৰ কাৰণে সাধাৰণ পৰিয়ালৰ ছোৱালী এজনী চালে হল এইও অসাধাৰণ পৰিয়ালৰ নহয় তেনে সাধাৰণ পৰিয়ালৰ ফটোখন এবাৰ চাই লওঁচোন চা মোৰ টাইপৰ ছোৱালী নহয় দেও বেলেগ এখন ফটো দেখুৱাওক ইয়াৰ টাইপৰ চিম্পল গহীন আচ্ছা হয় নেকি আচ্ছা ঠিক আছে বাৰু অৱশ্যে মোৰ সেই ফেচবুকতো একাউণ্ট নথকা নহয় তাতো ফেচবুকতো মোৰ একাউণ্ট আছে মোৰ ফ্ৰেণ্ড লিষ্টতো বহুত ধুনীয়া ধুনীয়া ছোৱালী আছে তাৰ পৰা এজনী চাইছো নেকি নাই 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 দেউ ফেচবুকত মেক্সিমাম ল'ৰাই ধুনীয়া ছোৱালীৰ ফটো ৰাখি ফেক একাউণ্ট মেইনটেইন কৰি ৰাখে গম পাই নাই আপুনি ছোৱালীজনী বেয়া নাছিল বাৰু চোৱাচোন আৰু এতিয়া মানে বেলেগ বুলি ক'লে ক'তনো পাম বাৰু আছে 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 থকাত আছে সময়তহে আকৌ এইবিলাক নোলায়গে ৰ'ব দেই আছে থকাত এইজনীকে চাওকচোন বাৰু আপুনি বৰ ধুনীয়া ছোৱালী দেই ক'ত ঘৰ কি কৰে চাওকচোন প্ৰথমে পচন্দ কৰি লওকচোন বাকীখিনি মই কৈ আছো নহয় দেখাত গুণৱতী যেনেই লাগিছে বাবা ফটোখন চাই লচোন চাই ল নকৰিবি বাপুৱে মাত মতা নাই যেতিয়া পচন্দ হৈছে আৰু এইটো চাব লাগিব নহয় ছোৱালী দিছে কোনে কালিলে নব মই বাপু গৈ ছোৱালীজনী চাই আহিম প্ৰথমতে বাপুৱে সেই জীৱন্ত ছোৱালীজনী চাই লওক তাৰপিছত আপোনালোক যাব এবাৰ গৈ আহিব পাৰি মিষ্টাৰ শৰ্মা ছোৱালীজনীৰ বিষয়ে একো নক'লে যে কৈ আছো বিয়া আপুনি একদম ফাইনেল বুলি ভাবি লওক এই হেৰি কথা এটা হ'লে পেণ্ডেলটো কিন্তু মোৰ পৰাই ল'ব মোৰ আকৌ পেণ্ডেলৰ বিজনেছটো ৰানিং কণ্ডিশ্যনত আছে নহয় পিছে ছোৱালীজনী ঘৰখনৰ শ্ব'পিচ নে আন কিবা কামো কৰে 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 ছোৱালীজনীয়ে কাম কৰেতো নামটো হৈছে কংকনা বৰুৱা আপোনাৰ বাপেক হৈছে হাইস্কুল এখনৰ শিক্ষক মাকো সেই একেখন স্কুলৰে শিক্ষয়িত্ৰী একদম ডিপলিপ ছোৱালী লক্ষী স্বৰূপা মই কৈছো নহয় পোহৰাই থাকে গোটেই গাঁওখন নকৈ নোৱাৰি তাই কথা বুজিছেনে বৰ ভাল তাই সেই কলেজ এখনৰ চাকৰি এটা হ হৈ আছে নহয় আনিলে কৈছো নহয় ডাইৰেক্ট গোটেই লক্ষীজনীকে ঘৰত সোমোৱাই দিয়া যেন লাগিব আপোনাৰ বাপুৰ কিন্তু কপাল দেই লাখৰ ভিতৰত এজনী পাইছে কিন্তু দেই
চেনেহি খাং খাং লাগে যেতিয়া, চেনেহি খং উঠে মোৰ তেতিয়া, চেনেহি খাং খাং লাগে যেতিয়া, চেনেহি খং উঠে মোৰ তেতিয়া, আয়ৈ পেটটো হঠাতে কেঁচু কন্দা দি বেঙে মতা দি কুকা কা কুকা কা করে, আয়ৈ পেটটো হঠাতে কেঁচু কন্দা দি সাং সাং লাগে যেতিয়া, সেনেহি কথা কতই তেতিয়া, সেনেহি সাং সাং লাগে যেতিয়া, সেনেহি কথা কতই তেতিয়া, হায়ৈ বুকুখন ঢেঁকীৰে ধান বনা দি পিঠা খুন্দা দি ধুপ ধুপ ধাপ ধাপ ধুপ ধুপ ধাপ ধাপ পৰে, হায়ৈ বুকুখন ঢেঁকীৰে ধান বনা দি পিঠা খুন্দা দি আয়ো
এইয়া বিহু শিকাই আমার নাচনি আহিলি। জিন্তু কি খবর, মহামাহিয়াতৰ ভালনে? ভাল ভাল ভাল। কি হল, তামাম বিহু শিকাই আছে বোলে? এনেই আৰু। আচ্ছা জানমণি, শুনচোন, তোৰ ফটো এখন উলিয়াই থবি, এই জিন্তুৰ হাততে প্ৰভাত শৰ্মাৰ ওচৰলৈ পঠিয়াই দিব লাগিব। কোন প্ৰভাত শৰ্মা? সেই প্ৰভাতেই তোৰ কাৰণে ল'ৰা চাই দিব। ভাল ল'ৰা এটা যদি পাওঁ তেনেহ'লে কথা বতৰা আগবঢ়াব পাৰি। এতিয়া পিছলে বেক কৰি দে। দেউ আপুনিও যে কিবা খেলিব মন গৈছে নেকি আপোনাৰ? তিনিওটা নামিয়ে লওঁ নহ'লে। ই মই প্লেয়াৰ পাইছা, মই খেলিবলৈ মন যাব যে আগফালে নেখাৰে মেকুটে ফাৰ্ষ্টকে ৰাস্তাটো কাটি থৈ গৈছে, দুষ্ট আত্মাই বাট ভেটি ধৰিছে বোলে। বাপু বুজিছা, বহুত ছোৱালী বাকী আছে এতিয়াও, তোমাক মই কৈছো নহয় এজনী ছোৱালী চাবলৈ গৈ আৰু লাভ নাই, উভতি যাওঁ বোলা। আহিছো যেতিয়া ছোৱালী চাই যা, মেকুৰীহে জন্তুহে, ৰাস্তা ইপাৰ সিপাৰটো হ'বই না, তাত অমংগল বুলিবলৈ দেউ একো কথা নাই, বলক যাওঁ। কি অমংগল বুলিবলৈ একো কথা নাই, মই কৈছো নহয় দাঁত বেটি ধৰিছে দুষ্ট আত্মাই, এইবিলাক কথা জাননে, লেঠা লাগিব। মই কৈছো নহয় বেলেগ ছোৱালী এভেইলেবল আছে বোলে। তেওঁ মুঠৰ ওপৰত আজি অপাৰেশ্যন কইনা ছাকচেছ হবই লাগিব, হবই লাগিব। কৰবাত নহয় কৰবাত কিন্তু লেঠা এটা আছে দেই, দেট ইজ অলছো ইম্পৰ্টেণ্ট মেটাৰ, মই কিন্তু কৈ দিছো। আমাক দেখি লেঠাই বেঠা পাই আঁতৰি দিব দেউ, বলক। কৃষ্ণ ঘৰৰ মানুহকেইটালে বেয়াই লাগে। হেৰি ঘটনাটো কি? এই ঘটনা মানে সাংঘাতিক ঘটনা বুজিছে। এই মাষ্টৰ মাষ্টৰনী হালৰ এজনীয়ে ছোৱালী, তাতে আকৌ হালবাল ল'ৰাটোৰ লগত আজি ৰাতিপুৱাই পলাই গুচি গ'ল। নাক কাণ সব কাটিলে বুঝছে, ইফালে তাইক চাবলৈ আজি টাউনৰ পৰা ল'ৰা এটা অহাৰ। আপোনালোক মানে আমি টাউনলৈ গৈ আছিলোঁ, দেখি ভাবিলোঁ ছাৰৰ ঘৰৰ আগত ইমানখিনি মানুহ, কিবা হৈছে খবৰ এটা লৈ যাওঁ। আজিকালি ল'ৰা ছোৱালীবোৰে একো নমনা হ'ল বুজিছে, ল'ৰা ছোৱালী মন মিলিলে কি কৰিবি আৰু। ঐ যাওঁ বলি ইয়াৰ পৰা, মানুহালৈ খবৰ এটা লৈ আহোঁ নেকি, নহ'লে আকৌ বেয়া হ'ব নহয়। হেৰি হেৰি শুনকচোন, মই আহিছিলোঁ নহয়, মই আকৌ আকৌ আহি কি কৰোঁ। মাত লগাবলে দে, পাগল হৈছে নেকি? যদি ছোৱালী ঘৰৰ মানুহে আমাক দেখে কথাটো বেয়া নহ'ব নেকি? দেখিলে নহয় ছোৱালীজনী কেনেকুৱা, এতিয়া পলালে ভালেই হ'ল, বিয়াৰ পিছত পলাই যোৱা হ'লে কি হ'ল? ঠিক আছে, তোৰ লাগ ভাল, ইমানতে যে বাচিলি। মন নাভাঙিবা বুঝা, মোৰ ওচৰত ছোৱালী এভেল ভেল আছে নহয়, তোমাক মই ছোৱালী দেখাই দিমগে বোলা, বেক কৰা, আহা বেক কৰি দিয়া, আহিবল দিয়া, আহিবল দিয়া, লেপা লেপা।
চাপাই নহয় খেলিবলৈ বস্তু নাপাওঁ হওক জহনী জহত এতিয়া জেলৰ ভাত খাবি নহয় ৰ মই মৰা নাই নহয় কোনে মাৰিছে কোনেহে মাৰিছে দ্বিতীয় কোনাই মাৰিছে অ খা বাপেকে ওই এইটো চেটে ফোন নাই বাচিলে বাচিলে হেৰি আপুনি কোন মই প্রফুল্ল বৰুৱা মজুদাৰে দি পঠাইছে তেখেতৰ জীয়েকৰ কাৰণে ল'ৰা এটা চাই দিব লাগে ভাল ল'ৰা এটা চাই তেখেতসকলক খবৰ দিব মই আহিছো দেই হেৰি ইমান দূৰৰ পৰা আহিছে চাহ একাপ খাই যাওক অ নালাগে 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 উখৰাম ইমানখিনি হাতিছে ইয়াত অলপ সময় থাকিলে আপোনাৰ ল'ৰা পোৱালীকেইটাই মোক মাৰি একদম টেনপনি বনাই দিব হেৰি মই আহিছো দিয়ক শেষৰ গাড়ীখন তাকো সন্ধিয়া ঘৰ পাবগৈ লাগিব মই যাওঁ দিয়ক ভাগ্যে জীৱটো বাচিল বুলিহে বৰ ধুনীয়া ফটো আপোনাক নাফালিবি
জানমণি আহিছে দেখা নাই ধৰ বাপ কাজিন নেৰি পিতাই ৰ আজি কিবা এটা চয়নিশ্চয় কৰিবই লাগিব কি হলো তো ৰশ্মি তোৰ লগতনি কৈ দে একো নাই হোৱা বুলি খবৰহে ল'বলৈ আহিছিলো এনেকে বাদ ভেটি মানুহৰ খবৰ লয় নেকি হেৰা মোৰেই ভুল মই গছৰ ওপৰত উঠি চিঞৰি চিঞৰি তহঁতক খবৰ ল'ব লাগিছিল তই বান্দৰ বুলি জনা নাছিলো নহয় বছ বহুদল তোক কথা এটা ক'বলৈ আছিল মই নুশুনো ৰহ তই সদায় সদায় বাট ভেটি এনেকৈ কথা বঢ়াই থাকিব নালাগে কি কথা আছিলে আজিয়ে ক আৰু কিবা কবি নক মই কোৱা কথাষাৰৰ তইহে ৰিপ্লাই দিবি তোক এইষাৰ কথা কওঁতে ইমান দিন লাগেনে অসমীয়াত কোৱা হ'লেও তো হয় আই লাভ ইউ ইংৰাজীত আগতে বানানকেইটা কৰিবলৈ শিখ তাৰপিছত কবি কিয়লৈ মনে মনে আছা যে কি ভাবি আছনো একো নাই প্ৰভাত শৰ্মাই যে বেলেগ ছোৱালী এজনী দেখুৱাম বুলি কৈছে চাবলৈকে মন জনাইছোঁ তে সেইটো আকৌ কি কথা হ'ল ছোৱালী চাবলৈ গ'লে একেজনীতে যে পচন্দ হ'ব তেনেকুৱাতো কোনো কথা নাই চাহ আমি যেনেকৈ ভাল কাপোৰ এযোৰ কিনিবলৈ হ'লে কেইবাখনো দোকানলৈ যাওঁ ঠিক কথাটো তেনেকুৱাই না আফটাৰ অল তোৰ লাইফ পাৰ্টনাৰ হয় কথা আছে চাব লাগিব না ছোৱালী তই কি ক'ব বিচাৰিছ মই এইটো ক'ব বিচাৰিছোঁ আমি লাগিলে আৰু এজনী নহয় দুজনী নহয় এশজনী ছোৱালী চাম তাৰ পাছত তোৰ বিয়া পাতিম মোৰ আৰু কাম নাই আছে তোৰ কাম আছে ঘৰলৈ বোৱাৰী নানিলে ভাত ৰন্ধা কাম তোমাৰতো টাইম হ'লে বাপু তুমি পাকঘৰত লাগা মই পিছে আজি আলু পিঁয়াজ কাটি তোমাক হেল্প কৰি দিবলৈ নাই মই যাওঁ বাই প্ৰভাত শৰ্মাই বাইদে কাক দেখুৱাই মকৰ ৰাখি আৰু এফালে মকৰ ৰাখি হ'লে এফালে 18 এফালে এয়া 19 হত কি কৰি আছ তই এতিয়া পঢ়িবলৈ কৈছো কিহ কেলে কেলে কৰি আছা গছকি পেটি কৰিম আকৌ এইখন এফালা এই তই পঢ়িছনে মৰিলিও এইখন চিৰিয়াখানা বনাই পেলাইছ বহ বুলি কৈছো বহ কিহ কেলে কেলে কৰি আছ কথা নাই বতৰা নাই এই তই কি কৰি আছ ঘুকুটি চকুকেইটা উলিয়াই পেলাম বাপাকে চিনি পোৱা নাই কথা নাই বতৰা নাই সেই পঢ়িবলৈ দিলে পঢ়িব নোৱাৰ এই ইটোৰ লগত সিটো চেহেৰা নিমিলে এইকেইটা মোৰ ল'ৰা নহয় ল'ৰা ছোৱালীকেইটাৰ লগত লাগি নাথাকিলে পেট নভৰে যেন পাইছো বুঝিছ নয়না এই মাষ্টৰ জীয়েকনো বাৰু সেই হালোৱালে পলাই যাব লাগে নে সেই এনেদিন আহি গ'ল এই মাষ্টৰ জীয়েক মানে সেই মাষ্টৰ মাষ্টৰনী দুইটা সেই স্কুলত গৈ থাকেগৈ যে এই আকৌ ইয়াকো সেই হোলা ভাই মূলা পাইছে ইউটো সেই দুটাকে বলত বলাই আছে আৰু গৰুৱে গায়ে সেইখন কম বলাই আছে অ' সেই সৰু কোমলীয়া ছোৱালীজনীক বলোৱাটো কি কথা হে তিলি কি কথা সি সেই মাক বাপেক তাৰ স্কুললৈ যায়তো সি সেই চান্সতে তাইক প্ৰেম প্ৰীতিৰ পাঠ পঢ়ায় মুঠৰ ওপৰত যি হল ভালেই হল আপুনিও বাচিলে ল'ৰাটোও বাচিলে ল'ৰা ঘৰ ভাল বুলিহে বুজিছ নহলে সেইদিনাখনেই মোৰ আধ্যা তোৰ ৰাস্তা একদম ক্লিয়াৰ হৈ গ'ল এইখনি কি কৰি আছা বহিবলৈ কৈছিলো কিহ হুলস্থুল কৰি আছা কাটক কাটিম আকৌ
ধ্রুপদী বস্তন কোনে কৈছিল নো পাপৰ বুজা আনি পেলাই মোৰ ঘৰত ভৰালি অ কথা নাই বতৰা নাই কি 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 ধ্ৰুপদী বস্তন ভীমে কৰিছিল শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু মোৰ মূৰটো খাব লাগে জন্ম হৈছে হানি হতাই ভীম হৈছে ধ্ৰুপদীৰ গিৰিয়েক কোনে বস্ত্ৰহৰণ কৰিলে ৰাৱণে কৰিছিলে ৰাৱণে কৰিছিলে নাজানো যদি সুধিব লাগে ন ৰাৱণে হৰণ কৰিছিলে তোৰ কুন্তিক কৈছ কুন্তিক ৰাৱণে হৰণ কৰিছিলে আৰু নাজানিলে তহঁতি কথাবিলাক সুধিব লাগে উস্তাদি মাৰিব নালাগে নহয় ধ্ৰুপদীৰ বস্ত্ৰহৰণ কোনে কৰিছিলে গম পাৱ ধ্ৰুপদীৰ বস্ত্ৰহৰণ কৰিছিলে কিনো ভুল কথাখন শিকাইছে ল'ৰাকেইটাক বস্ত্ৰহৰণ কৰিছিল দুখাখনে আৰু সীতাখৰণ কৰিছিল ৰাৱণে আৰু কুন্তি আছিল কুন্তি আছিলে মই নাজানো বুলি ভাবিছে এই পাখণ্ডকিটাৰ লগত থাকি থাকি তয়ো বেষ্ট টেলেণ্টেড গাৰ্ল হৈ গৈছে দে নয়না মই নাজানো বুলি ভাবিছ কুন্তি হৈছে তোৰ কংসৰ মাক বুজিছ আৰু কংস কোন কংস হব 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 নহয় হুমায়ুন হুমায়ুনৰ বাপেক কংস আৰু হব হব আছিলে তোৰ জাপানৰ ৰজা বুজিছ মনে মনে থাকক ক চিঠি এখন দিছিলে দিনত কালে এইটো বয়সত নয় না নেপায় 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 নেপাঁচ তাকে অসুৰ যে ল'ৰা আছে তোৰা উফ ৰাম কি শুনকচোন কথাখিনি কি হ'ল আপোনালৈ দিছে অ মোলে দিছে কোনে দিছে সনামখৰ মৌজাদাৰ এজনে লক্ষী সাক্ষাৎ আহি চিঠিৰ ৰূপত প্ৰৱেশ কৰিছে বৰ ভাল হব সেই লগতে ফটো এখন ঐ নয়না ঐ লগত দিয়া ফটোখন কি কৰিলি অ ফটোখন লৈ আহ লৈ আহ ফটো দি পঠিয়াইছে এইবাৰহে যদি মোৰ কিবা এটা হয় আৰু দেই কৃষ্ণ বৰ ভাল হৈছে কি কষ্টলমেণ্টত দিছ ঐ নয়না তোৰ পুতেৰে মোক খালে ঐ খালে খালে এইখন ফটোৱে হ'লনে ঐ নয়না সপোনতো ছোৱালীৰ মাতে শুনা পাওঁ তই এতিয়া কাপোৰ ইস্ত্ৰি কৰিব নালাগে শুই থাক জিন্তু ৰাতিপুৱা পাবহি আৰু তোৰ ফটো দি আহিছে ভগৱানেহে জানে তোৰ কপালত কেনেকুৱা ল'ৰা আছে জানো সুতিয়া
পাবই প্রীতিরে বতরা লগতে লই তেতিয়াহে বুঝি মরমরে দীঘলৈ কিমান দিন বই থাকিব আমার জীবনলৈ দুদিনৰ পাছতে জানো বিহু দেখো নাহি পাব বাসখনে বহুত দেরি লগাই দিলে নহয় এটা এইখন কেনেকে পাৰো বাৰু এই পুৰণা হস্পিটেলখনৰ ওচৰতে কিবা ওলাই বুলি কয় এই একো নাই গোপাল গোবিন্দ হে প্ৰভু গোপাল গোবিন্দ য'তে ভাবো মোৰ তাতে ৰাতি হৈ আকৌ পাছত ক'ব এতিয়াই লাগিছে সাৰি গ'লে অঁ কিয়ল ঐ কোন এইটো হা কি হ'ল ঐ ঐ কোন তই মালখাই ৰাতি ঘৰলৈ যাবই নোৱাৰিলে ঐ উঠ মুখেৰ নামাটো কিয় চাওঁ অ এইটোচোন আমাৰ জানমণি মাহীয়ে কল ল'ৰা ঐ ধৰ ইয়াক ভূতে পালে যেন পাইছো ধৰ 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 ঘৰলৈ যাওঁ ধৰ আরে ধরহি না রাতে বিয়লি পুরোনা হসপিটাল আগে দিয়ে অকলে যাব না পায় নয় এই জিন্তু তো আহি পাব লাগিছিল সি কালি কেইটা বজার নাইট সুপার উঠিছো বুলি কৈছিল সি আটটা বজাত বাসত উঠিছো বুলি কৈছে আহি পাবর হয়েছে ইয়াতে বহাই দিছোন পুৰণা হস্পিটেলৰ ওচৰতে বেহুচ হৈ পৰি আছিলে আমি কিটাই পাই উঠাই লৈ আহিলো কিবা ভূত চুটে লম্বিছে যেন পাইছো অ জিন্তু তোৰ কি হৈছে চাওনি দেখিছে ভূত লগাটো খাটাং ও তো তাতি কিবা বেয়া বস্তুয়ে লম্বিছে যেন পাইছো হেই ভূত পিখাছে বিলাক নাই ও জানমণি পানী অকণ লৈ আহচোন হেয়া বিশ্বাস নকৰে নহয় ভূত লগাটো খাটাং এইয়া পুৰণা হস্পিটেল যাওঁ পুৰণা হস্পিটেল যাওঁ কৈ আছে বেজৰ বাদে বেলেগে উদ্ধাৰ কৰিব নোৱাৰে খবৰ এটা দেচোন মই মাতিছো বুলি কবি
দেখিছো রসুন হেই দেখিছো ঠিক আছে এটু লক্ষণ ওই বল মানে মই কৈছো নহয় মৌজাদাৰৰ জীয়েক এ পুৰণি ধনী মানুহ আৰু তাৰে তাতে সেই ঘৰৰ এজনীয়ে আৰু এম এ পাছো বোলে শৰ্মা তুই ফটো এখন লৈ নাহিলা কিয় বাৰু ফটো ফটো মানে ছোৱালীজনীৰ ফটো এখন হলে ভাল লাগিলহেঁতেন নহলে ইমান দূৰ গৈ যদি ছোৱালীজনী পছন্দ নহয় কথাটো বেয়া হব নহয় এ বৌ হে ফটোত দেখা আৰু হেই ফেচ টু ফেচ দেখা কথাটো অলপ বেলেগ হৈ যায় নহয় এ মানি ঘয় মানি চাবই নালাগে সেইবিলাক আৰু সেই আপোনাৰে যিহেতু বোৱাৰী হব এ আপোনালোক কেইজনে গৈ পেলাই এবাৰ চাই নাহেগেনো কিয় হেয়া এওঁ ইমানকৈ কৈ আছে যেতিয়া তুমি আৰু মই এওঁক লগত লৈ ছোৱালীজনী এদিন চাই আহোঁগৈ বোলা নে কি কোৱা সেইটোকে কৰোঁ কিন্তু ইমান দূৰ তাতে মোৰ ভৰিখনৰো বিষ এদিনৰ ৰাস্তা অহা যোৱা কৰোঁতে কষ্ট নাপাম জানো বৌ এয়া আপুনি কষ্ট কৰিব নালাগে মই নব আৰু বাপু আমি তিনিজনে গৈ পেলাই প্ৰথমতে চাই লওঁ বাপুৱেহে বিয়া পাতিব বাপুৰ আকৌ পচন্দ হয় বা নহয় নে কি কোৱা বাপু দেউতা সেইটোৱে কৰোঁ আমি তিনিওজনে গৈ প্ৰথমে চাই আহোঁ যদি মোৰ পচন্দ হয় তেনেহ'লে তোমালোকে গৈ কথা বতৰা পাতি ল'বা নাই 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 তোৰ যদি পচন্দ হয় তই ফাইনেল কৰিয়েই পেলাবি আমালৈ ৰৈ থাকিব নালাগে এই মূৰ্খ দেখিছ নে নাই মাৰৰ ভৰি বিষ কমিছে কি কি মানে গাড়ী গাড়ী আমাৰ গাড়ীত মোবিল কমিছে বাবা অ যোৱাৰ আগতে গাড়ীখন চাৰ্ভিচিং কৰিলে ঠিক আছে এইবাৰ তোমাৰ ছোৱালীজনী কাৰোবালৈ পলাই নাযায়তো তেনেকে নকব কিয় লাজ দিছেনো বাৰু প্ৰফুল্ল বৰুৱাৰ জীয়েক একেবাৰে সংস্কাৰত ডাঙৰ দীঘল হোৱা ছোৱালী গেৰেণ্টি আছে আৰু মইতো কৈছো বৌ আজি যদি তেনেকে হৈয়ে যায় আজিয়ে মই ফোন এটা কৰি জনাই দিওঁ নেকি বাপু কোনদিনাখন গ'লে সুবিধা হ'ব তুমি মোক ৰিং এটা কৰি দিবা আকৌ দেওবাৰে যাওঁ সেইদিনাই সুবিধা হ'ব এই দিনৰ পোহৰতে ওলাবা বুজিছা বাপু ফটফটীয়াকে চাইও ল'বা আৰু সেই তাতে সেই দিনৰ পোহৰত ছোৱালী চোৱা আৰু সেই ৰাতি এন্ধাৰত ছোৱালী চোৱা ডিফাৰেঞ্চ এটা আহি পৰেতো গতিকে তুমি সোনকালে ওলাবা তুমি ছোৱালীজনীৰ ঘৰত খবৰ দিয়ে দিয়া হে প্ৰভু চাবা আৰু কণা কোজা খুৰা কিবা এটা নোলালেই হ'ল দুই নম্বৰী মই নিজেই জানমণি কেতিয়ালৈকে দেখা নাই কৃষ্ণ যোৱা ৰাতি সেই ঢুলীয়া পাৰাত কেছ এটা আছিল সেইকাৰণে উভতি আহোঁতে পলম হ'ল এই নন্দিয়া বাটতে পাই খবৰ দিয়াত আহিলোঁ আৰু সেইকাৰণে দদাইদেৱে ভাতকেইটা ইয়াতে খাবলৈ গৈছে অঁ ল'ৰাটোৰ অৱস্থা বেয়া বুজিছ অঁ ইহঁতে তাক ভিতৰতে বান্ধি থৈছে এই ওচৰলৈ গ'লেই চিঞৰ বাখৰ কৰে পুৰণা হস্পিটেলৰ ভূতটো বৰ বেলেগ বস্তু মোৰ লগততো লাগিয়েই থাকে মই বুলিহে অঁ বেলেগৰ গাত লম্ভে আৰু গুচি যায় চিন্তা কৰিব নালাগে এনেকুৱা এফাকি মন্ত্ৰ মাৰিম সি এই ঠাই এৰি থৈ গুচি যাব লাগিব আৰু মাৰ কৃপাত এই ঠাইখনটো ময়ে বচাব লাগিব ঠিকেইতো আকৌ ভূতৰ নামত মিছাতে এইবোৰ জৰা ফুকা ফাংফু বেজ মতাতকৈ যিনটোক ডক্টৰ ওচৰলৈহে নিব লাগিছিল আৰু দেউতাই যে কি মানুহৰ কথাবোৰ বিশ্বাস কৰে নহয় মাহীয়েৰক খবৰটো দিয়া ভাল হ'ব নেকি বেজে কি কৰে তোমালোকে চাই থাকা মই মাহীক ফোন কৰিম ভূঞা ডাক্তৰকো খবৰ এটা দিব লাগিছিল সি চক খাইছে একো ভূতে ধৰা নাই জানো পাই এইবোৰ কি হৈছে বেজো কম নহয় নহয় উদৰ পুৰাহে ভূত খেদে তোমালোকে যে এইবোৰ কি বিশ্বাস কৰা নহয় জয় মা সাসানকালী ওম ভূত ভূত ভূতস্য ওম মনুষ্য সর্বস্ব হনুমন্ত বলবীরা জয় মা সাসানকালী ওম শুনিবে সহিবে সব পীড়া মোৰ এই পানীয়ে তোৰ গাত জুই লগাই দিব জয় মা সাসানকালী মই মোৰ নিচিনা বেজক হস্পিটেললৈ নিব পাৰো যাৰক যাৰক ভালকে যাৰক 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 মৰিবলৈ ওলাইছো ভূতটো কেনি ওলাই যাব খিৰিকীত যে ৰৈ আছ কেনেবাকে এইফালে ওলাব লাগিলে তোৰ গাতে লম্ভিব ফুট ঐ বল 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 আমাৰ গাত লম্ভিলে দিগদাৰ আছে বল নালাগে কণ্ট্ৰলত আহিছে একো হোৱা নাই তাৰ উঠ চিন্তু উঠ আমি আছো নহয়
সময় নেখেদিলে কিন্তু বেশি শক্তিশালী হয়ে উঠব। ইয়াক বেজর নহয়, মানসিক ডাক্তারহে প্রয়োজন আছে। ঘোর অপমান, এই সালিয়া বেজক অপমান, অনর্থক হয়ে যাব, শেষ হয়ে যাব, এই ঘর শেষ হয়ে যাব। জয় মা শ্মশানকালী। এনেই মিছামিছিকে লওয়াটো কষ্ট দিছে। আমি আছো নহয়, মার পিতরে মানুষের বেমার ঠিক নহয় নহয়। বেঙি ছোৱালী, মই বেয়া পোৱা নাই, তোক মাফ করে দিছো যা, কিন্তু পস্তাবি, সব শেষ হয়ে যাব। জয় মা শ্মশানকালী। জয় মা কালী, জয় মা কালী, কপালিনী। কি হল? আপনার ছোৱালী আহি সব খেলি মেলি করে পেলালে। কি মই বুঝি পাইছো, এইটো ভূতটোৰে চলনা। আর লগত পাল্লা পৰিছে সি বুঝি পোৱা নাই, পূৰ্বক ভূত। কিন্তু এতিয়া এতিয়া কি হব? একো চিন্তা কৰিব নালাগে, সি শান্ত হৈ গৈছে। আৰু এতিয়া ভূত খেদাৰো লগন উকলি গৈছে, পিছত আহি জাৰি দিম, সি সব ঠিক হৈ যাব। বিৰাট হেভি ভূত হেই। ডাক কি হল? ডাক লাগিব, ভূতৰ লগত যুঁজিব লাগে, তো লাগিব। এইবিলাক চিন্তা কৰিব নালাগে, সব ঠিক হৈ যাব। জয় মা কালী। এতিয়া কি হব? অহা দেওবারে জিন্তুক ভূতর কবলের পর মানে বসাম। আন্ধার হওয়ার লগে লগে ভূতে জিন্তুর শরীর এড়ি গুছি যাব লাগবে। চিন্তা করব নালাগে, ঘরত মই পূজা পাতল দি ভূতটো একদম চেঁচা পেলায় রাখিম, যাতে ঘরের কারো অনিষ্ট করব নোয়ারে। খালি বাড়ির ধাপত একটা তাপিস পুতিব লাগিব, পূজা দিব লাগিব। ভূতটো যাবনে? সরি প্রভু, মোকো সন্দেহ কর। ক্ষমা প্রভু, ক্ষমা। ওকে ককাটো, ভাত বাহকে যাক, বৰ ভোক লাগিছো। জানমণি, ঐ তই আৰু কিমান খাৱ? থ, নিচা হ'ব। এটা কোৱাৰ্টাৰত মোৰ নিচা হ'ব নেকি? পেগেটা খাবি নেকি? বেচেলৰ পাৰ্টিটো আজিয়ে হৈ যাওক। মই নাখাওঁ। বিয়াৰ পাছত আকৌ খাম বুলি নকবি দেই। ফটোৱা কথাবিলাক কৈ নাথাকিবি, মই বেলেগ এটা কথাতহে টেনচন লৈ আছো। টেনচন? কি কথাতনো তোৰ টেনচন হ'ল আকৌ? ধৰি ল, এঘণ্টাৰ ভিতৰত মই ছোৱালী এজনী পচন্দ কৰি এমাহৰ ভিতৰত বিয়াও পাতিলোঁ। তাৰপিছত যদি তাই চেঞ্জ হৈ যায়, মা দেউতাক সন্মান নকৰে, কথাও নুশুনে, তেতিয়া ঠিকেই। এঘণ্টাতেনো কেনেকৈ ছোৱালীৰ তই চাৰ্টিফিকেট দিবি? হেৰ, লোকে বছৰ বছৰ ধৰিও প্ৰেম কৰি ছোৱালীৰ চাৰ্টিফিকেট দিব নোৱাৰে? কেছটো ভাবিবলগীয়া কথা। শুন, এই মদ খাই নিচা হৈ তোক কৈ আছো বুলি নাভাবিবি। প্ৰভাত শৰ্মা যে, প্ৰভাত শৰ্মাৰ ওপৰত টোটেলি ডিপেণ্ড কৰিব পাৰো। আৰু তইতো জানই, আলটো ফালটো মানুহৰ লগত ৰিলেশ্যন নাৰাখো না। আচ্ছা, এই বস্তুটো হ'ল সেই চাৰ্জ দিয়াটো। আচ্ছা, এইটো সোমাব ইয়াত। এই ঢাকনিখন চাও। এই তেহেলে আছো, মূৰটো পাই একো দেখাই পোৱা নাযায়। এই তহঁতি গোটেইখনে যে ছেকেণ্ড হেণ্ড মোবাইলটো লওঁতে ভি কৰিলিহি। এইটো যদি এনেকে ভৰোৱা যায়, তাৰপিছত তোৰ এইটো টিপিব লাগিব। এইটো টিপি থাকিলে এয়া এতিয়া কাক ফোন কৰিবলগীয়া আছিলে? প্ৰফুল্ল বৰুৱা। প্ৰফুল্ল বৰুৱা, তোৰ প্ৰফুল্ল বৰুৱা দেই। এই প্ৰফুল্ল বৰুৱাৰ নাম্বাৰটো এতিয়া পুৰণা ফোনটোত থাকিলে নহয়। এই দুই নম্বৰ পোনা, এই মোৰ ফোনৰ বহীখন লৈ আছোন সাউতকে। আহিলে আহিলে আহিলে, আহি গেছে দেই, ফোন আহি গেছে, প্ৰথমটো ফোন। হেল্ল' হেল্ল', মই প্ৰভাত শৰ্মাই ক'লো, আপুনি কোনে ক'লে? শুনিত বাৰু মন, বোৱাৰী ঠিকে আছে নহয়, নহয় আপোনাক কোৱা নাই। ৰ'ব ৰ'ব ৰ'ব, বোৱাৰী ঠিকে আছে নহয়। কি ক'লে? প্ৰব্লেম? কিহৰ প্ৰব্লেম? ছোৱালীয়ে মাতেই মতা নাই নেকি?
নহয় নহয়, কথাটো অলপ বেলেগ। একদম মোৰ মোবাইলৰ পৰা হাত হাত আঁতৰত থাকিবি, নহলে মাৰে গম নোপোৱাকে ফেনাইল খুৱাই দিম বাপেকে। একেচৰে ঘিউ হাতত লাগি আহিব বাপেকে, এই কুকুৰাৰ পুতেক। নহয় নহয়, এই আপোনাক কোৱা নাই নহয়, আপোনাকনো বাৰু মই তেনেকে কিয় ক'ম বাৰু। হেৰি মানে সেই এই বিয়া আগত কোৱা নাছিলো মানে, আপোনালোকে দেখোন কৈছিলে মানে সেই ছোৱালী, সেই ঠাণ্ডা মুণ্ডা মাত বোল নকৰা ছোৱালী এজনী লাগে, মই সেইটো কাৰণেহে কোৱা নাছিলো সেইজনী বোবা ছোৱালী বুলি। তথাপিও আজিকালি সেই বোবা ছোৱালী পাবলেই নাই, আপুনি নিজৰ বুলিহে মই সেই ছোৱালী এজনী চাই দিছিলো এনেকুৱা। হয় হয় হয়, দেট ইজ অলছো ইম্পৰ্টেণ্ট মেটাৰ। আপোনাৰ জীৱনলে সেই ঘৰত একো হাই কাজিয়া কৰিবলৈ নাই, পিছত এই চিঞৰ বাখৰ কৰিবলৈ নাই, গতিকে একদম লক্ষী ছোৱালী, একদম নিমাতি কইনা আৰু, আপুনি টেনশ্যনেই নল'ব। হয় হয় হয়, ঠিক আছে, থৈছোঁ বাৰু দেই। এই মানুহবোৰে এবাৰ এটা কথা ক'ব, আনবাৰ আকৌ এটা কথা ক'ব, দেৰি। এই দিনেম আপোনাৰ বহীখন নানা কিয়? বৈখ লুকাই আনিছ যে, কিয় লুকাই আনিছ? এইখন গোটেইখন জ্বলাই পেলালে, নয় না, এই মুখো জ্বলাই নেপেলালি কিয়? এই মুখো জ্বলাই নেপেলালি কিয়? বেলেগ খেল আৰু খেলিবলৈ নাপালি, একদম চকু আগৰ পৰা আঁতৰ হ'ব বুলিছো, বডি দিম বাপেকে, হত্যাকাৰী পিতৃ হৈ যাম কিন্তু। এইকেইটা অজামিল জন্ম পাইছে মোৰ ঘৰত, এই মোৰ জীৱনটো খাই পেলালি, নয় না, এইকেইটাৰ গায় ৰঙো মোৰ লগত নিমিলে। নম্বৰটো আছেনে বাৰু? প্ৰফুল্ল বৰুৱা, প্ৰফুল্ল বৰুৱা, প্ৰফুল্ল বৰুৱা, আছে আছে আছে, পাই গ'লো দেই, পাই গ'লো পাই গ'লো। শেষৰ নাম্বাৰটো নাই দেখোন, এই অলগদ্ধ শেষৰ নাম্বাৰটো কি তোৰ মায়েৰে দিব? এইবোৰ এতিয়া কি কৰা যায় বাৰু? একৰ পৰা একেবাৰে নলৈকে ডায়েল কৰি দিওঁ বাপেকে, কোনোবা এটাতো প্ৰফুল্ল বৰুৱাৰ হ'বই হ'ব। ডাক্তৰ ভূঞা, হয়, ল'ৰাজনে মেণ্টেলি শ্বক খাইছে, ভূত চুতৰ কথা নাই। ভাল নহ'ব নেকি? ভাল হ'ব, তথাপিও আপুনি ল'ৰাজনক এজন চাইকিয়াট্ৰিষ্টৰ ওচৰলৈ নিয়াটো ভাল। মই দৰৱ কেইটামান লিখি দিছোঁ, আনি খুৱাব, আৰু ইনজেকশ্যন কেইটা ৰাতি ৰাতি দিব, তেতিয়া তাৰ টোপনি আহিব। পিছে আজি ৰাতি শুব কেনেকৈ? মোৰ ইয়াত ইনজেকশ্যন আছিল এটা, সেইটো মই দি দিছোঁ, আৰু এতিয়া তাক মই খাবলৈ দিছোঁ কিবা এটা, তাৰপিছত সি টোপনি যাব। আহিছোঁ বাৰু। বাৰু, মোবাইলটো ভাঙি পেলালে নহয়, তাৰপিছত আজি আকৌ সেই ছেকেণ্ড হেণ্ড এটা ললো, তাকে আকৌ আপোনাৰ নাম্বাৰটো মিলাই মিলি মাৰোতে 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 আধা ঘণ্টা মানেই হ'ল। হয় নেকি? পিছে মই পঠোৱা বস্তুকেইটা পালেনে? পালো পালো পালো, সেই তাকেইতো মই আপোনাক ফোন কৰিয়ে আছিলো, হে বৰ ভাল ল'ৰা এটা পাইছো হে। সেইটো ভাল খবৰ। পিছে ল'ৰাই কি কৰে, ঘৰ ক'ত, পৰিয়াল? ল'ৰা গুৱাহাটীৰে, MSc পাছ, এই এতিয়া মানে সেই মাক বাপেকৰ বিজনেছ চাই, আৰু সেই মাক বাপেক আৰু কোনো নাই। ভাল, তেতিয়া কথাটো হল মানে কি, যোৱা দেওবাৰে মই সিহঁতৰ ঘৰৰ লগত কথাটো পাতিছিলো, অহা দেওবাৰে মই আপোনালোকৰ ঘৰলৈ গৈ আছো, ল'ৰাজন, তেওঁৰ বন্ধু এজন আৰু মই ছোৱালী দেখাবলৈ গৈ আছো আৰু। দেওবাৰে
কিন্তু কোনো কিন্তু নাই, কোনো কিন্তু নাই। আমি একদম পুরা পিছবেলা গিয়ে উপস্থিত হয়ে যামগে। আপনি কিন্তু একু প্রোগ্রাম না রাখিব বার। ঠিক আছে ঠিক আছে, মই তেনে হলে থৈছো, যোগাৰ পাতি কৰিবগে লাগিব। ঠিক আছে রাখিছো। কেইটামান খাচোন, শুন খা কেইটামান। খাইছেনে মা? চাও মোক দিয়াচোন। ল খাচোন, তই ভাল পাওয়ার কারণে কণী এটাও সিজাই দিছো, ল খা আকো। খা খাচোন। কথাতে যে লড়াটো কি হল? ডাক্তর ভূঁয়ায় ভাল হয়ে যাব বলে কৈছে, মাত্র সাইকিয়াট্রিস্টজনের লগত আলোচনা করব লাগিব। শুনাশুন, এ দেওবারে ঘরখন অল্প সাফ চিকুণ করে রাখবা। কিয়? জানমনিক চাবলে গুয়াহাটির পরা লড়া এজন আইব। দেওবারের দিনা ভাল হব জানো? দেউতার আর কাম নাই, ঘরখনত এনেই অশান্তি, তাতে আকো লড়াও মাতিছে। সালিয়া বেজে দেওবার দিনা ভূত খেদিম বলে কই যোৱা নাছিল জানো? ভালেই হব দিয়া, বেজ আর ভাবি যোৱা মিলি ভূত খেদিব পাৰিব। ঐ জিন্তু, ভালে ভালে খা, নহলে মই যাই এটা ভূত উলিয়াই দিম। খা। মোকো কিহে পাইছিল জানো? প্রফুল্ল কাইদেউ ঘরের পৰা উভতি আহি পেহীর বছরে কেডাল খাবলে নোরা হেতেনে তো একো নাই। হে মা, যে কালি মা কিজেই, যে কালি মা কিজেই, এতিয়া ঘরলে যা বাপেকে। এবার ঘাটু লম্বিছে মুখ নেপালেই রক্ষা। জয় জয় হনুমান পূর্ণ সাগর, জয় কপিস ত্রিলোক উজাগর, রাম দূত অতুলিত বল ধাম, অঞ্জনীর পুত্র পবন পুত্র বলে জয় আয় অসম, জয় আয় অসম, জয় জয় হনুমান কি, জয় কালী মা কি, জয় কালী মা কি, জয়। পঢ়া শুনা নকরি বেজালি করে এটা পাইছো, সেই কারণে বাকি বুবে যে এসিস্টেন্ট লো ফুড়ে তেরি সাফাই দিব নে কি, মত হতলে কেউ ভয় করছো? পুতেহে বোলে ভয় করব লাগে, মই বেজ বেজ মই না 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 না, চাও যদি সন্মুখত ওলাই যায় তেতিয়া মোক কি হব? চিনি পোৱা নাই, ভস্ম কৰি দিম। এই কোন সেইটো? মৰিলো মৰিলো মৰিলো, শেষ, মই শেষ, কিহে পালে মোক হে প্ৰভু, পেজালি কৰ পাইছ কৃষ্ণ প্ৰভু জনগণ মনৰ অধিনায়ক, পৱন পুত্ৰ বোলে জয় হনুমান কি, জয় জয় হনুমান, গম পাই গলো প্ৰভু, মৰিলো প্ৰভু, মৰিলো। কোন এইটো? আমার সালিয়া বেস, মাকো বলো কি ভূত বলে ভাবিছিল হবলা? ও আপনার সন ধুতি টিটি গল, এই পরিস্থিতি এনেকুৱা কি বস্তু কেনি উলাইছে, কোনে মন করে আছে? মাকো ভূতলে ভয় করা ভকত নহয়, অকলা গুছি যাম। ও বেস, রাতি বিয়লি এই হসপিটেলের ফালে অহা যাওয়া করা তো বেয়া কথা, দিন বেয়া থাকিলে ইয়াতে আড্ডা পড়ব। কি ধেমালি করিস, ভাঙে খোপা খায় মাতাল হয়ে আছো, ভূতে তহতক ধরব, মোক একু করব নয়। পবন পুত্র বলে জয় হনুমান কি, মরি যাম কিন্তু রাতে কেতিয়া মানুহ ঘর ভোজ খাব। হ্যাঁ ভূতে আমাক নধরে, আমার ভয়ত ভূতে পলাই পতং দিব, বুঝিলি? পতং পলাল যুগে সা, বল বল বল, বেজর অবস্থা বেয়া হয়ে গেল। হ্যালো মিস্টার অনুরাগ। আরে মীনাক্ষী, তয় হঠাৎ ওলালি যে,
মাহীহঁতো আহিছে নেকি? কিয়, মই অকলে আহিব নোৱাৰো? পাৰ পাৰ, কেলে নোৱাৰ? আপাই সেইদিনাখন ফোন কৰিছিলে, আপাৰ বোলে বৰ ভৰি বিষ, সেইকাৰণে মই তহঁত মতাকেইটাক অলপ সহায় কৰিব কাৰণে আহিছো। আফটাৰ অল ঘৰখনৰ প্ৰতিটো মোৰো এটা দায়িত্ব আছে। অ', তই মানে আমাৰ ঘৰৰ নতুন কাম কৰা বাই, ল ভৰিখনকে মালিচ কৰি দে। এ, মাইণ্ড ইয়ৰ লেংগুৱেজ, গুচি যাম কিন্তু। চৰি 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 চৰি, বচোন ব, মই ধেমালিহে কৰিছো তোৰ লগত। হ'ব হ'ব, ইটছ অ'কে। পিছে আপা দেউ আৰু নিশা দেউ ক'ত? আপা হেমা মালিনী শুই আছে, ধৰ্মেন্দ্ৰ গৈছে বজাৰলৈ। তোক দেখিলে আমাৰ মাৰ মুখৰ ৰঙে সলনি হৈ যাব। হ'ব, তেল মাৰিব নালাগে। পিছে মোৰ বেগটো ৰুমলৈ লৈ আহ, হাৰি আপ, ফল' মি। অ', এটা কথা, সুৰঞ্জনা বৰুৱাক তোৰ মনত আছেনে? সুৰঞ্জনা বৰুৱা এতিয়া বিয়া হ'বলৈ ওলাইছে। কি? কিন্তু তই টেনশ্যন নল'বি, আমি তোৰ কাৰণে চালিয়া চালিয়া ছোৱালী চাই দিম দেই। ইচ, মই তোৰ লগত কথা পাতোতে পাতোতে আপাক মাত দিবলৈ পাহৰি গ'লো, চাচোন। আপা, অ' আপা। তাই মোৰ মাহীৰ ছোৱালীহে। ইউনিভাৰ্চিটিত থকাজনী? অঁ, তাই আগতে দেখা নাই না? বহুত দিনৰ পাছত তাই বৰ ভাল লগা ছোৱালী এজনীৰ কথা মনত পেলাই দিলে। ফিক্সড ডিপোজিট কৰিয়ে পেলাওঁ নেকি? কৃষ্ণ আই লক্ষী, সোমাই আহা সোমাই আহা, ঠেউ গেউ কৰি নাথাকিবা। বোলে বক্ৰতুণ্ডা মহাকায় চৌৰকোটি সভা প্ৰভা নিৰ্বিঘ্ন কুৰুমে দেৱা সৰ্বকাৰ্যচু সৰ্বদা কৃষ্ণ। ৰাতিপুৱাৰ পৰা এটা পাৰ্টিও ফোন কৰা নাই, এইখন গলেই নহয়, এইখন গল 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 গল, বেটেৰীয়ে শেষ হৈ গল, এইখন চাৰ্জে নলয়, এনেই মহাচে মোক বিক্ৰী কৰা নাইতো, বৰ চালু বস্তু আছে। অ নহয় না, এ মোৰ নতুন চোলাটো ক'ত থৈছে? সেই আলনাডালতে আছে, চাই লওকচোন। আলনা মূৰতে আছে বোলে, বক্ৰতুণ্ড মহাকায় চৌৰকোটি সমপ্ৰভা। চাৰ্জে নাই, কেবুল ল'লেই বেয়া। কাইলৈ তোক চাবলৈ যে গুৱাহাটীৰ পৰা ল'ৰাটো আহিব, তই ফটো চটো দেখিছেনে নাই? নাই দেখা, আহিলেহে দেখিম। পিছে জিন্তু দাৰি তাকে নাই? তাকেইতো, চাচোন দেউতাৰ যে কাম আৰু, ঘৰখনত এনেই ইমান অশান্তি, তাৰ উপৰি আকৌ ল'ৰাটোকো মাতিছে, এইবোৰ দেখি ল'ৰাটো নপলালেহে হ'ল। আকৌ এবাৰ হাঁহি দে না, ফটো এটা কেপচাৰ কৰি থওঁ, স্ক্ৰীন ছেভাৰ কৰিম, স্মাইল প্লিজ, হাঁহি দে না। ঐ, তইনো সদায় সদায় আগবাঢ়ি ধৰ কিয়? মই কিবা হাতী নেকি? তহঁতৰ আগত থিয় হ'লে আগবাঢ়ি ধৰা হ'ব? তই সদায় নিজকে জন্তুৰ লগত কিয় তুলনা কৰ? কাৰণ আই লাভ এনিমেল। ৰশ্মি, বল বল। Oh, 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 oh
হাতখন এৰি দিয়া বুলি কৈছো। মই তোক কথা এটা সুধিম বুলি ভাবিছিলো, আৰু কথা শেষ নোহোৱাকৈ গ'লে হাতটোতো ধৰিব লাগিব দিয়াচোন। আমি কেতিয়া বিয়া পাতিম? মোক চাবলৈ কাইলৈ ল'ৰা আহিব, আৰু যদি পচন্দ হয় মই তাৰ লগতে বিয়া হ'ম। সপোন দেখি থাক। বল ৰশ্মি, মোৰ গৰম কৰি দিয়ে এইটো জানুৱাৰ কুকুৰ। উফ, কিবা লাগি গ'ল দেই। এইদৰে গাড়ী চাৰ্ভিচিঙত গৈ ৰৈ থকাটো বিৰাট কামোৰ দেই। উফ এৰা, ঐ ভনীয়েক চাহ কাপ বনাবলৈ কনা। ৰহ কোনেনো ফোন কৰিলেও। অ, চিনাকিয়ে নাম্বাৰ। হেল্ল', অ নবয়ে ক'লো। অ বৌক, অ কওক। আচ্ছা, কি এইটোতো বেয়া কথা হ'ল। ইচ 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 হয় নেকি? এ হ'ব দিয়ক, হ'ব দিয়ক, আমিয়ে কিবা এটা মেনেজ কৰিম আৰু, উপায়টোতো নাই। অ ঠিক আছে, ৰাখক। অ ঐ, কেছটা হ'ল নহয়। কি হ'ল? প্ৰভাত শৰ্মা কাইলৈ আমাৰ লগত যাব নোৱাৰে। কি কাৰেণ্টত লাগিলে? ডক্টৰে ৰেষ্ট ল'বলৈ কৈছে। এতিয়া আমি দুটা যাম নে নাযাম সেইটো তই খালি ফাইনেল কৰ। হ'ব দে, আমি দুটা যাম। অঁ আমি যাম কিন্তু দেই। চা থেংক ইউ। ঐ, তহঁতে কাইলৈ শিৱসাগৰলৈ গ'লে সুৰঞ্জনৰ ফোন নম্বৰটো লৈ যাবিচোন, তাইৰো ঘৰ শিৱসাগৰতেতো। কিবা প্ৰব্লেম হ'লে তহঁতি হেল্প পাবি। হ'ব দে, দি দিবি। ঐ, আমিতো এটা কাম কৰিব পাৰোঁ, প্ৰভাত শৰ্মাটো আমাৰ লগত নাযায়, একে আমাৰ লগত লৈ যাওঁ, তাইৰ লগত সুৰঞ্জনকো লগ কৰিব পাৰিব, আৰু আমাৰো এণ্টাৰটেইনমেণ্ট হ'ব, নে কি কোৱা? দে, মই কিবা এণ্টাৰটেইনমেণ্ট পিছ নেকি? ইয়ালৈ মই আপাৰ প্ৰব্লেম হৈছে কাৰণেহে আহিছোঁ, ফুৰিবলৈ অহা নাই নহয়, আৰু মই ক'তো নাযাওঁ। সেইটো কথাকে ইমান খগন নক'লেওতো হয়, অলপ মৰমতো তোক ক'ব পাৰি। হ'ব দে, আমি দুটাই যাম আৰু। ঠিক আছে ঠিক আছে, তই থাকিবি নে যাবি? মই গাটো ধুই আহোঁ। চাহ শেষ হোৱা নাই, দেখা নাই নেকি? যা তই গা ধু, মই চাহ কাপ খাই যাব। পিছে আজি ৰাতি মই ঘৰত অকলেই থাকিম। What do you mean? কি অকলে থাকিম হা? What do you mean? কি অকলে থাকিম? নহয় মানে মা আৰু ভণ্টি যোৰহাটলৈ গৈছে যে, ঘৰত ভাত বনোৱা মানুহ নাই, ঘৰত ভাত বনোৱা নাই, মই ভাবিছিলো ডিনাৰটো যদি ইয়াতে কৰি যাওঁ তেনেহ'লে। চাহ কাপো ইমান টেষ্টি হৈছে, তো ভাতটো যদি ইয়াতে হৈ গ'লে তেতিয়াহ'লে মই গাটো ধুই। হ'ব হ'ব, ভাত খাই যাবা। তই কালিলৈ কোনযোৰ কাপোৰ পিন্ধিবি, পাটৰ নে মুগাৰ? মা, তুমিও আৰু দেই, ল'ৰাই মোক চাবলৈহে আহিব, বিয়া পাতি নিবলৈ নাহে নহয়, মেখেলা চাদৰকে পিন্ধিম, তুমি শুই থকা গৈ যোৱা। তোক ধুনীয়া দেখিব লাগিব নহয় সেয়েহে। মা, অসমীয়া ছোৱালীৰ প্ৰকৃত সৌন্দৰ্য আৰু পৰিচয় মেখেলা চাদৰতে আছে, আৰু মই ভাবোঁ ল'ৰাটোৱে মোৰ কাপোৰযোৰতকৈ মোৰ মনটো বুজিবটোহে বেছি ইম্পৰ্টেণ্ট। জানো পাই, নহ'ব, ৰাতিপুৱা 5টা বজাত আহি পাই যাবি কিন্তু, শুই নাথাকিবি। ঠিক আছে দে, ফোন কৰি জগাই দিম বাৰু। অঁ, গুড নাইট। আৰু মাক দেউতাকৰ আচাৰ ব্যৱহাৰ চাই ল'বি, কাৰণ ছোৱালীজনী ডিপেণ্ড কৰে মাক দেউতাকৰ আচাৰ ব্যৱহাৰৰ ওপৰত। অঁ, তহঁতে বাটত যাওঁতে ক'ৰবাত খাই ল'বি, আৰু বাবা তই কিন্তু গাড়ী লাহে লাহে চলাবি। হ'ব মা, টেনশ্যন ল'ব নালাগে, আমি লাহে লাহে চলাম। ছোৱালী পচন্দ হ'লেই লগে লগে আমাক ফোন কৰি জনাবি, আৰু থাকিবলৈ ক'লে নাথাকিবি। আহ, কি কৰিছ? চৰি, ব্ৰেড বুলি ভাবিছিলো। নাথাকো ছোৱালী ঘৰত, দৰকাৰ পৰিলে হোটেল বা লজতে থাকিম। হোটেল বা লজ নাপালে মোৰ লগৰ সুৰঞ্জনাৰ ঘৰতে থাকিব পাৰিবি, ফোন এটা কৰি ক'ম নেকি? অঁ, ঐ তোৰ খোৱা হ'ল নাই? বাটত খাবি বল। ৰ, ব্ৰেকফাষ্টটো আৰম্ভত কৰিবলৈ নে? বাবা, তই দেউতাৰ সেৱা এটা কৰি লৈ যা।
ঐ তই কিন্তু ছোৱালীজনীৰ খোজ কাটল চকু কাণ ভালকে চাই লবি, পিছত কিন্তু আপুনি টেনশ্যন নল'ব খুৰী, মই ডিফেক্টিভ পিচ কেতিয়াও ছিলেক্ট নকৰোঁ, মোৰ চইচটো সদায় গ্ৰেট হয় নে তুমি কি কোৱা? দেউতা আমি যাবলৈ ওলালো। অ হয় নেকি? গাড়ী লাহে লাহে চলাবি আৰু প্ৰভাত শৰ্মাক এটা ফোন কৰি দিবিচোন। ঠিক আছে দেউতা, যা। সেইফালে গোটেই মকৰা জাল আছে, ভালকে চাফা কৰ। ইয়াতে কাৰোবাক সুধিব লাগিব, বুজিছ? কোনফালে বা যাব লাগে? সেই ল'ৰাকেইজন যে আছে তেওঁলোকক সুধিলে গম পোৱা হ'ব। ঠিক আছে ৰ, সিহঁতকে সুধিব লাগিব। এক্সকিউজ মি, প্ৰফুল্ল বৰুৱাৰ ঘৰ কোনটো বাৰু? অলপ আগত গৈ লেফ্টত। থেংক ইউ। যোগেশ মোৰ নাম, গাঁৱত সকলোৱে ভালদৰে জানে। আপোনালোক? আমি গুৱাহাটীৰ পৰা আহিছোঁ, প্ৰফুল্ল বৰুৱাৰ ঘৰলৈ যাম। আপুনি নে খেত প্ৰফুল্ল বৰুৱাৰ জীয়েককে গৈ চাবলৈ আহিছে? ময়ে। লাভ নাই বুজিছে, এজনী ছোৱালী চাই চৰিত্ৰ বেয়া, ইয়াততো বহুতৰ লগত। হ'ব বাৰু, আমি আহিছোঁ। লগ পাই ভাল লাগিল, আকৌ লগ পাম কেতিয়া? নিশ্চয়। ভাল লাগিছে কিন্তু ল'ৰাটো দেই। হেই, এড্ৰেছ দিয়া দোকান খুলি লৈছ হা? ঐ ল'ৰাজনে কি ক'লে শুনিলি? যাবি জানো? থেট, সি কোৱা কথা 100% মিছা বুলি তই ধৰি ল, কাৰণ চিনি জানি নোপোৱা মানুহক এনেবিলাক কথা কোনোবাই কয় নেকি? মোৰ মতে তাৰো কিজানি জানমতিৰ প্ৰতি আশা আছিল। বেচেৰা, মই তহঁতক হাতযোৰ কৰিছোঁ, আজি তাক জাৰিব নালাগে। আজি মোৰ ছোৱালীজনী চাবলৈ ল'ৰা আহিব, এইবিলাক বেজ বেজালি দেখিলে ভয় খাব পাৰে। কাইলৈ আহিবি, এনেও এই ডাক্তৰী ঔষধ খাই তাৰ চিঞৰ বাখৰবিলাক অলপ কমিছে। তথাপি কাইদেউ বহুত কিন্তু এই চালিয়া বেজেহে জাৰিব পাৰে। চিন্তা কৰিব নালাগে, মই সেইদিনা সৰিয়হ ছটিয়াই থৈ বান্ধি গৈছোঁ নহয়, আজিলৈকে কাম কৰি থাকিব, কালিলৈ বোৱা আহি তাক লৈ যাম। বহুতো কথাই কৈছোঁ, গৈ পেলাই মই হালৰ কামত লগাই দিমগৈ। ভাল হ'ব, চালিয়া বেজক চিনি পোৱা নাই। ইমান মানুহ যে, ছোৱালী পলালেই নেকি? এই যা যা আহিলি দেখোন। জয় মা কালী। বলক, পুৰণা হস্পিতালৰ ভূত মই হে খেদিব পাৰিম, বুজিছা? ঠিক আছে, লেতেৰা ভূতেই, ৰাতি বুলি অকলে ঘূৰিলো ফুৰিবি, যদি যাওঁ মোৰ পৰা কিবা এটা লৈ যাবি। ভূত আহিয়ে নতুন বস্তু এটা নাম শুনিলো, ভূত। এই এই ভূতচোন মিছা কথা, আহ নাম। বোপা বহা বহাচোন, বহা বহা। ভালে কুশলে আহি পালাহি নহয়, বাটত একো অসুবিধা হোৱা নাইতো? পিছে অনুৰাগ। নমস্কাৰ, মই অনুৰাগ, আৰু ই মোৰ বন্ধু নৱ। মাৰ দেউতাৰহঁতৰ ভাল নিশ্চয়?
ভালে গাড়িখন কত এক্সিডেন্ট করেছে আপনাদের নিশ্চয় গম পায় ছালী চাবলে আহিলে ছালী ঘর মানুষের হাজার হাজার প্রশ্ন থাকে এটা দেউতাকর প্রশ্ন তারপর আহিব মাক মাকরও হাজার প্রশ্ন একবারে শেষত আহিব ছালী আর ছালীর হাতত থাকিব চা ও আহি পালাহি হয় পালোহি এ বহা বহা জানমণিক মাতা এওলোকে ছালী চাও চাওকে আছে নয় জানমণি
জানমণি মূর ঘর পাতা নাম দেউতাই তো আপনার মূল ফটো পঠিয়া দিছিলে। ফটো প্রভাত শর্মায় তো আমালে ফটো পঠিয়া নাছিল, নহলেছোন আমি সব ঘরতে ফাইনাল করব পাইলোহেতেন না। ও ই মূর লগর নব দে। হাই নমস্কার। হেরা তুমি এটু কি কইলা? নাই নাই, এক মিনিট মই ফোন এটা করে আইছো। আজিকালি বেলেগ দে এইবিলাকে। হ্যালো কোয়া। হ্যালো ওই শুনা শুনা, পালা গই তোমালো? আমি পালোহি, ভালে ভালে পালোহি দিয়া। ইন্টারেস্টিং ঘটনা এটা ঘটিলে নহয়। কি আকো ছোৱালী পলাই গল নেকি? নাই নাই নাই, তেনেকুৱা একো হোৱা নাই, ছোৱালী পলাই যোৱা নাই। তোমাৰ লগৰ যে সুৰঞ্জনা, সুৰঞ্জনাইতো আমি চাবলৈ অহা জানমণি, মইতো পাগল হৈ গৈছো। কি অ' মাই গড, হয়তো তাই ঘৰত পতা নামটোতো জানমণি, মই পাহৰিয়ে গৈছিলো। এতিয়াতো ৰাগে পচন্দ নকৰাৰ কোনো প্ৰশ্নই নুঠে, সিটো আগৰ পৰাই তাইৰ প্ৰতি দুৰ্বল আছিলে, চান্স নাপালে বুলিহে। আমাৰ ফালৰ পৰাতো ফাইনেল, ছোৱালী পচন্দ হৈ গ'ল। তুমি এটা কাম কৰা না, জানমণিকো ফোন এটা কৰি তাইৰ কি ডিচিশ্যন জনাই দিয়া আমাৰ। ডেট বুলি কৈছে, অর্থাৎ কথা সিজিল, কিন্তু কেনবাকে রাগে মূর আর মীনাক্ষীর কথা গম পালে জেং টেং করব পারে, তারে বিয়াখন আগতে হই লোক। মার ভরি বিষ হয়ে থাকার কারণে মীনাক্ষী এটি আমার ঘরতে আছে, ঘর কাম কাজ বিলাকত অকমান সহায় করে দিবর বাবে, পিছে তাই তোমার কথা কইয়ে থাকে। তাইকো লৈ হব পাইলেহেতেন, বহুদিন হল লগ পোৱা নাই, অবশ্যে মন গলে আমি মাঝে মাঝে ফোনত কথা পাতো। জানমণি তোর ফোনটো বাজি আছে ও? লড়াই ছোৱালী আগৰ পৰা ইটোৱে সিটোক জানে, যেতিয়া মোৰ মতে দুয়োৰে আপত্তি থাকিব নালাগে। আমাৰ ফালৰ পৰা আপত্তি নাই বুলিয়ে ধৰি লওক আপুনি। মীনাক্ষী ক, কি খবৰ তোৰ? খবৰ বাদ দে, কথাটো ক, ৰাগদাক পচন্দ হৈছেনে নাই? ধে মইনো কি ক'ম, যেতিয়া দেখিছোঁ ৰাগদা আহিছে বুলি মইতো শক হৈ গৈছিলোঁ, সপোনতো ভবা নাছিলো জাননে। তহঁতৰ কপালতে লিখা আছে বুজিছ, মানুহে ঠিকেই কয়, জোড়া বোলে ভগবানে ওপৰ পৰাই বনাই পঠিয়ায়। ঐ তোর কিবা আপত্তি আছে নেকি মোৰ নবৌ হোৱাত? যা কি যে ক নহয়, এতিয়া থওঁ হা, আপাহঁতকো ভাল খবৰটো দিওঁগে, তেওঁলোকে খবৰটো পালে আচৰিত হৈ যাব দেই। ঠিক আছে, তেওঁলোকে মাহঁতৰ লগত কথা পাতি আছে, মাহঁতৰো পচন্দ হৈছে চাগে। ঠিক আছে হ'ব দে, পিছত কথা পাতিম, বাই বাই। আপা তোমালোক আৰু এতিয়া যাব নালাগে, কত আর হোটেল বিচারি থাকিবাগে, রাতি তো ইয়াতে থাকি কাইলে যাবাগে, গিয়ে মার দেউতাহঁতক পঠিয়াই দিবা, চা চিনাকিও হৈ লওঁ। এতিয়া দুই ঘর মাজত কথা বতরা আরম্ভ কৰিব লাগে নে কি কিন্তু কি কি হেতু? এ নকবা আর, সেইটো আমার এওঁৰ ভনীয়েকৰ লৰা, এই প্রভাত শর্মাক লগ কৰিবলৈ গৈ উভতি আহোঁতে বাটতে ভূতে পালে। ভূত? আসলতে তেওঁ মনত ভয় সোমাইছে, আমি এতিয়া ট্রিটমেন্ট করে আছো, পাইলে তাক গুৱাহাটীলৈ লৈ যাম। আমি এবার লগ কৰিব পাৰিম নেকি তেখেতক? নাই নাই নাই, নালাগে, রিক্স নুলোৱাতে ভাল হব নেকি? একো নহয়, আহক আহক। ঐ আহ গৈছো আৰু। জিন্টু কি খবর তোমার? গতি দেখা নাই কি হয়ে আছে? ভূত তোলাই যদি আমার লম্বি যায় তো কি করবি? পৃথিবীত ভূত নাই, ই এক প্রকার মানসিক রোগে। জ
যদি কামুই দিয়ে আর মানুষের কামড় কুকুরের কামড়াত ডেঞ্জার্স হয় তো জানো না জানো বেজিও নাই রসুন বড় নলগা জ্যাং কিছু ফসাইছো হিলে হয়েছিল তোমার বলা বলা আমি হসপিটাল যাব মই অনুরাগ ভূত লম্বা মক্কেলবো এনেকাই হয় নাকি ও বুঝছ নব হ্যাঁ ই ভালো হব Long ago, there are no roads or vehicles to carry people or goods to other places. Man travels to different places by foot. Man used animals for transporting people and goods. Nowadays, there are three types of transport. Number one, water transport. Hey. Number two, air transport. Hey. And number three, that job. Hodai ekka khupa ke pohi pohi ekdam kan khon ghula koi pelaise. Khudile kintu ekudal lo ra. Kyon arim? Khudoksun? Oh, khudoga ko na. Ah. রা ঠিক ঠিক আছে বাৰু তই প্ৰথমতে মোক কচোন না হে তই ডাঙৰ হৈ কি কৰিবি অ পাই হে কি কৰিবি আনি দে আনি দে বিয়া পাতিম ও নহ তই ডাঙৰ হৈ হবি কি নৰা এই নৰা ধম মই খুদিছো তই ডাঙৰ হৈ ঘটিবি কি ঘটিবি কি এ কইনা দেউতা কইনা কইনা আইও কিনো কথা ক মই কৈছো তই ডাঙৰ হৈ পেলাই মায়ৰ বাপেৰৰ কাৰণে কি আনিবি বোৱাৰী আনিম আইঐ বোৱাৰী আনিব খালি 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 ঐ জহনী যোৱা আমি মাৰ বাপেৰে হালে তহঁতৰ পৰা কি বিচাৰো নাতি আক নাতি ঐ নৰাধম ঐ তোৰ জীৱনৰ অন্য কোনো লক্ষ্য উদ্দেশ্য নাই নেকি হে আছে আছে কি আমি দুটা আমাৰ দুটা সুখী বৰিয়া গতিকে ব্যৱহাৰ কৰক চাপ এই মোৰ ভাগত তহঁতক এইবিলাক কোনে শিকালে আ মাৰে শিকাইছে আমি দুটা আমাৰ দুটা বাপেৰ ফেমিলি কি টিকিং কৰিবলৈ আহিছ নহয় না তই এইবিলাক কাৰ ল'ৰা আনি পেলাই মোৰ ঘৰত জন্ম দিলি হি আ আমি দুটা আমাৰ দুটা এতিয়াই ক'বলৈ আহিছে কি হ'ল হেল্ল' অ' নব অহ ক ক ক ক ছোৱালী পচন্দ হ'লনে অ' বঢ়িয়া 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 ভাই এই মই আকৌ ভাবিয়ে আছিলোঁ নহয় তহঁতৰ কথা অ তেতিয়াহ'লে সেই দুই ঘৰ অহা যোৱা কৰিব পৰা হ'লি আৰু ন কি হ'ল অহ তহঁতি তাতে থাকিলি এ মোৰ আকৌ চিন্তাই লাগিছিলে বুজিছ মই বোলো আকৌ ল'ৰাই ছোৱালীক ছোৱালীয়ে ল'ৰাক পচন্দ কৰিলে কি নাই ঐ ঐ ঐ শুনচোন এই পেণ্ডেলৰ কথাটো নাপাহৰিবি আকৌ এ অ ঠিক আছে হ'ব দে হ'ব অহ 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 এই নন কাট ঐ তহঁতৰ কথা শুনি প্ৰভাত দেউ তামাম খুচ হৈ গৈছে মই কিন্তু প্ৰেম কাহিনীৰ কথা কোৱা নাই ভাল পাবই আচলতে ধন্যবাদটো তেওঁকে দিব লাগে শুন ভাত চাত খোৱাটো বাৰু ঠিকে আছিল কিন্তু ৰাতি থকাটোহে অলপ বেয়া হ'ল নেকি মনত দেখোন এনি টাইম ভয় ভয় লাগিয়েই থাকে কিয় ভূতটো অলপ কেঁচু জেং কৰি দিলে না তহঁতৰ যদি আগৰ পৰা ছেটেলমেণ্ট নাথাকিলেহেঁতেন নহয় মইতো ছোৱালী নালাগে বুলিয়ে কৰিলোহেঁতেন আৰু শুন ৰাতি একেলগে শুম আৰু বাথৰুমলৈ যাবলৈ হ'লেও একেলগে যাম মিছা মিছিকে ৰিক্স ল'বলৈ নাই দেই বিয়া বাৰু পতাই নাই বিয়ালৈ ছোৱালী চাবলৈ আহি ভূত লম্বাই নিব নোৱাৰি নহয় মাৰিয়ে পেলাবি লাগিলে মোক তোৰো যে ভয়টো নহয় লাইফত কেতিয়াবা ভূতে পালেহে গম পাবি ভাত বাঢ়িছো হওক আমাৰ ইয়াতে সোনকালে ভাত হৈ যায় গুৱাহাটীৰ দৰে নহয় কিন্তু নাই একো নাই পিছে প্ৰথম দিনা লগ পাওঁতে যে তুমি মোক গালি দিছিলা মনত আছেনে নাই গালি ও তারমানে কেস তো অলপ জ্যাং আ আ আ আ পিছে এটা কথা তোমার লড়া পছন্দ হল নে নাই হওয়া নকলায় যে আই মিন তোমালোক দুটা একেলগে বহি কথা পতাই নাই
ফিউচাৰটোত কি হ'ব, কি কৰিবা, সংসাৰ কেনেকৈ গঢ়িবা, কেনেকৈ সজাবা, ব্লা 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 এইবোৰ। ভাত ঠাণ্ডা হ'ব, আহক। পিছে খুড়াটো জিন্তুৰ খোৱাব, জেঠাইৰ খোৱাবলৈ গৈছে। তাৰনো কি আৰু, জানমণি ইনজেকচন দিয়ে আৰু খাই বৈ শুই থাকে। বা তুমি ইনজেকচনো দিব জানা, বিয়াৰ পাছত দেখোন আমাৰ বেমাৰ হলে টেনচনেই নাই, নে কি কহ? জানমণি, এওঁক ভাত কেইটামান দে আকৌ। নাই নাই নালাগে, লাজ কৰিব নালাগে, হে লোৱা কেইটামান। ইনি লাজ, আই মিন খোৱা বোৱাত লাজ নকৰে। মই লাজ কৰা নাই দে। একো নহয়, কেইটামান লওকচোন। হাঁহৰ মাংস কিন্তু বিৰাট টেষ্টি হৈছে দে, মোক আৰু অকণমান লাগিব। জানমণি, মাংস অকণ দে আকৌ। চান্স পাই বেছি নাখাবি, কাইলৈ গম পাবি ৰ। নো প্ৰব্লেম, থেংক ইউ, মোৰ ঠিক আছে দোস্ত। এই আঁঠুৱা নালাগে, মচন নাই দেখোন, ইয়াতে ভাল বুইছা। লিকুইডেটাৰটো দি থোৱা আছে, মন ওলাই আৰু কাপোৰ সলাবলৈ দেউতাৰ ধুতি দুখন উলিয়াই থোৱা আছে। ধুতি ধুতি পিন্ধিবলৈ লাজ লাগে দে, জিন্স আৰু টি চাৰ্টে অকে। আপোনালোক শুব, লাইটৰ চুইচটো সেইটো, দুই নম্বৰটো। বাথৰুম কেনি আছে গম পায় নহয়, আৰু যদি কিবা অসুবিধা হয় মোক ক'ব। গুড নাইট, গুড নাইট, গুড নাইট, গুড নাইট। গুড নাইট, লাভ লাভ। পিছে এটা কথা, ছোৱালীজনী কিন্তু ভাল দেই, তোৰে লাগ ভাল। হেৰা, এনেকুৱা এজনী ছোৱালীয়ে মই জীৱনৰ সংগী হোৱাটো বিচাৰিছিলোঁ। মানে তোৰ টাইপ? হেই শুই থাক। হেই, মই নোহোৱালৈকে তা হ'ব না। হেই পাগল তোৰ। ঐ, ভাত খোৱাৰ আগত যে জানমণিয়ে কিবা গালিৰ কথা কৈছিলে কে? তই নন স্টপ গালি দি আছ যে। বাপৰে বাপ, সৰি, মই মানে ইটস অকে, আজি মোৰ গালি খোৱাৰ দিন আছিল। প্লিজ তেনেকে নকব, সৰি। এই মোৰ ফ্ৰেণ্ড সুৰঞ্জনা, আৰু সুৰঞ্জনা এয়া মোৰ দাদা ৰাগদা। নমস্কাৰ। প্লিজ মোক বেয়া নাপাব। সেইটোৱেই ঘটনাটো। কেছটো ইণ্টাৰেষ্টিং হা। পিছে জীৱনত কেতিয়াবা ভাবিছিল নে এইজনী ছোৱালীকে চাবলৈ আহিম বুলি? তাৰ পাছতো তাইক কেতিয়াবা লগ পাইছিলি নে?
এই ঘড়িটোকে লও ন, ইমান ভাল লাগিছে, বৰ মৰম লাগিছে। ঐ, কিবা পছন্দ হল নে নাই? ঘড়ি ভাল লাগিছে, তোমাক কিবা লাগিব নেকি? নালাগে, থ্যাংকস। দিব খুজিছে যেতিয়া চান্সতে লৈ ল। এই সুরঞ্জনা, এইটো লোৱা। থ্যাংক ইউ। ওয়াও, বিরাট সুইট ডে। তারপর এদিনে লগ পাইছিল আর ডাইরেক্ট আজিহে দেখিছো। ভাল পাও মই দি থকতে জনী
নাচালে মই থাকেনো মনে মারি, তাইয়ে দিনে দেখিলে মুখটো কেন চকু পারি, হুয়া নাই ভালে পাও বুড়ি তাইও যে কোয়া নাই খুলি, মই তোক কোৱা নাছিলো এইখন ভূতৰ পা বুলি এইফালে কিবা এটা অহা যোৱা কৰি আছিলে, যাবল যাবল আজি কৰি যাব নাথাকো, কি কৰচোন মই হৈছে চাই হোৱা কি কি হৈছ জিন্তু ঘৰৰ পৰা ওলাই গ'ল কি হস্পিটেললৈ যাওঁ বুলি তেওঁ মাৰিলে হেৰি কি হ'ব এতিয়া চিন্তা কৰিব নালাগে যাম ৰবচোন ৰব চিন্তা কৰিব নালাগে আমি গৈ উভতাই লৈ আনিম পিছে হস্পিটেলখন কোনফালে সোঁফালে গৈ অলপ আগত নব যা জানো ঐ নাহ কিয় ৰহ এইটো এই নতুন ল'ৰা গৈ অসুবিধাত পৰিবগৈ নেকি হেৰা শুনিছানে হেৰি লওক মই আগবাঢ়ি যাওঁ মোৰ কিন্তু বৰ ভয় লাগিছে ৰচোন ৰ দেউতাহঁত গৈছে নহয় একেলগে জানো গৈ ইমান আগত গৈছো ৰ মই জয়াল দেই ঠাইটো এইখন কেনেকুৱা ঠাই ভগৱানেও চাইকেলত ঘূৰি ফুৰে সেইফালে ভূত এইফালে ভগৱান ছোৱালী লাগে টুকুৰ খুৰাদেউ কোনফালে যায় ৰাতি চুৰটো ওলাইছে নেকি মই আকৌ সেই বানমুখত ভাওনা কৰি আহিলো নহয় নহয় অ' আমাৰ যে এই ভূত লগা ভাগিনটো হঠাৎ পুৰণা হস্পিটেলৰ ফালে দৌৰ মাৰিলে তাকে সেই ঘৰত থকা আলহী দুটা ওলাই আহিল বোলো উভতাই লৈ আহোঁ অ' সমস্যা আৰু দেই উঠক উঠক ময়ো যাওঁ উঠিম জানো উঠক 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 ময়ো যাওঁ বলক পাৰিবি পাৰিম পাৰিম দুমুনীয়াই দুটা তিনিটা বস্তা উঠাই লওঁ উঠক উঠক আৰু বলক মানুহে ভূত নহয় কি কৰি আছ আকৌ এইকেইটা ভূত নহয় মানুহে
কি হল ওই তহি কোন হয় ভরত তহতে ভূত হয়ে মানুষ ভয় খুয়া বর্তা এ গোটে ভাং ও তার মানে তহতে ভূত হয়ে মানুষ ভয় দেখাই ভাঙর কারবার কর ক্ষমা করব প্রভু বর্তা বর্তা আমাক ক্ষমা করে দিয়ক আমি এনেকা ভুল কেউ নকর আর মই অকলে তহতক ক্ষমা করব নোয়ার তহতর বিচার পুলিশে করব খগেন পুলিশক খবর দে এই ভূত ছপিসা মই নেই বকা থাকিলু ওই রে পাপিষ্ঠ দুরাচার তোমার ভূতর ভাবনা সমাপ্তি ভেল আব কারাগারে চল মানুষে যে মানুষ করে থাকনে হব বল বল ছোৱালী চাবলে আহোঁতে এই অৱস্থা যদি ছোৱালী নিবলে আহো কি অৱস্থা হব পাৰে ইয়াৰ বাবে আপোনালোকে অপেক্ষা কৰিব লাগিব জানমণিৰ পৰৱৰ্তী খণ্ডলৈ এয়া লওক এটা সৰু উপহাৰ থেংক ইউ দেউতা মা হব হব উঠা ঘরলে গে মা দেউতাক পঠিয়ে দিবা সালে ছালীজনীক বিয়া দি আমিও আজরি হো নিশ্চয় এইটো আপনার কারণে থ্যাংক ইউ দেখিছা তোমার মা দেউতার এক ঘরের উলিয়াই দিও দিওকেই আছে নহয় আসলে আমার আপাদেহতে ভাল যায় ঠিকই কি ক পিছে জানমণি এতিয়াও নকলা লৰা পচন্দ হ'লনে নাই আপুনি দ্বিতীয়বাৰ আমাৰ ঘৰলৈ আহিব লাগিব দৰাৰ হাজিৰা মই কইনা হাজিৰা ৰৈ থাকিম ইয়েছ বাই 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 টেক কেয়াৰ বাই
সাজি কাশি উপকূলে মিলি সেপাহি ও জন্মনি উপকূলে মিলি সেপাহি ও জন্মনি উপকূলে মিলি সেপাহি কিনু চকুর সাওনি দেহ যৌবনর সুগন্ধি কিনু চকুর সাওনি দেহ যৌবনর সুগন্ধি রাই যাই রাই যাই রাই যাই করিছে মোর গান বলিছে দেহ প্রীতি নেবা বলিছে দেহ প্রীতি নেবা দর্শনী পিন্ধি আহাসুন জাননী মুগারি হাসা দর্শনী পিন্ধি আহাসুন জাননী গাই বিহু গাই নুসুয়াই ভাগরু আমদেহা বিসিদি মই কুমলিয়া গা বিসিদি মই কুমলিয়া